নমস্কাৰ মই বনস্মিতা নাথ আপোনালোক সকলোকে আজিৰ সেশনটোলৈ মই স্বাগতম জনাইছো লগতে CSAP IAS Academy লৈ স্বাগতম জনাইছো আজি আমি এটা খুব ইম্পৰ্টেন্ট টপিকৰ ওপৰত ডিসকাশন কৰিম এই সেশনটোত যেটো আমাৰ পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা খুব বেছি ইম্পৰ্টেন্ট হ'ব আগতে প্ৰিভিয়াস ইয়াৰ্ছত both UPSC APSC prelims as well as mainsত ইয়াৰে পৰা খুব বেছি কোৱেশ্চন খুদিছে that is Indian tea industry tea sectorer question বহুত বেছি আমি previous yearত দেখিব পাও আৰু এটা holistic এটা comprehensive ভাবে আমি গোটেইখিনি points গোটেইখিনি angle tea sectorer ওপৰত discussion কৰিম special emphasis থাকিব আমাৰ অসম ৰিলেটেড আৰু সেই কাৰণে জিএস পেপাৰ 5 ৰ লগতো আমি ইয়াক লিংক কৰি দিব পাৰো বেসিক্যালি গোটেই ইস্যুটো আমি ইকোনমিৰ লগত ৰিলেট কৰিব পাৰো জিএস 3 লগত জিএস 1 কিছুমান জিওগ্ৰাফিক্যাল ফ্যাক্টৰস আমি ইয়াতে সাম টি কাল্টিভেশনৰ ওপৰত সো ওভাৰঅল আমি বহুত কেইখন পেপাৰৰ লগত ইয়াক লিংক কৰিব পাৰো which makes this topic very very important এটা বহুত ডাঙৰ এটা ইস্যু হৈছে the issue is আপোনালোকে থাম্বনেইলৰ টপিকটো চালে গম পাব ইন্ডিয়ান টি ইন্ডাষ্ট্ৰি আৰু এই টি ইন্ডাষ্ট্ৰিত ইম্প্যাক্ট অফ ৰাইজিং ইম্পোৰ্ট অফ চিপ কেনিয়ান টি এৰিয়া হোৱাট ইজ দ্য ইস্যু কাৰেন্ট এফেয়াৰত ই কিয় আছে ইস্যু ইজ আমি জানো যে ডিসপাইট বিং দ্য ওয়ার্ল্ডস ওয়ান অফ দ্য ওয়ার্ল্ডস লাৰ্জেষ্ট টি প্ৰডিউসিং কান্ট্ৰিজ আমি কি কৰি আছো কেনিয়াৰ পৰা কম মূল্যত কেনিয়ান টি ইম্পোর্ট কৰিছো ইম্পোর্ট এক্সপোর্ট মানে আমি বুজি পাও ইম্পোর্ট মানে আমি কিনিছো ঠিক আছে আমি কিনিছো আৰু কিনি পিনে আমি কি কৰিছো তাক আমি কি কৰিছো আমি যেটো আমাৰ ইন্ডিয়ান টি আছে তাৰ লগত ব্লেন্ড কৰিছো ব্লেন্ড কৰি আমি ৰি এক্সপোর্ট কৰিছো ওকে মই আকৌ এবাৰ ৰিপিট কৰি দিছো যেটো কেনিয়ান টি কেনিয়া এখন সাউথ আফ্ৰিকান কান্ট্ৰি হয় এই কেনিয়াৰ পৰা আমি যেটো টি আনিছো ইম্পোর্ট কৰি আনিছো আৰু ইম্পোর্ট কৰি আনাটো আমি কি এই টি খিনিক আমি ইন্ডিয়াৰ টিৰ লগত ব্লেন্ড কৰি কেমোফ্লেজ কৰি আমি মাৰ্কেটত ৰি এক্সপোর্ট কৰিছো আন্ডাৰ দা ব্র্যান্ড নেম ইন্ডিয়ান টি মানে আমি বেসি কাক আছো আমি গ্লোবালি ডমেস্টিক্যালি বেসি আছো হেই ব্লেন্ডিং কৰা টিটো আমি বেসি আছো কোনটো ব্র্যান্ডৰ আন্ডাৰত আমাৰ ইন্ডিয়ান ব্র্যান্ডৰ আন্ডাৰতে বেসি আছো ঠিক আছে so this is a very alarming issue in the market আৰু আমাৰ ইন্ডিয়াৰ যেটো টিক লৈ যেটো ইমেজ আছে গ্লোবালি হেতুটো বহুত বেছি প্ৰভাৱ ইয়াৰে পৰিব ঠিক আছে বহুত বেছি প্ৰভাৱ পৰিব so this is the whole issue this is the current affair আৰু সেই কাৰণে আমাৰ এক্সামৰ ফালৰ পৰা আমি একদম স্টাৰ্টিংৰ পৰা এন্ডিংলৈকে গোটেইখিনি এটা থৰো ডিসকাশন এটা কৰিব লাগিব থৰলি আমি পঢ়িব লাগিব টিৰ কাল্টিভেশনৰ পৰা আদি কৰি এক্সপোৰ্ট সেক্টৰটো আমি প্ৰডিউস কিমান কৰি আছো অসমত টি সেক্টৰটো কেনেকুৱা টি ইন্ডাষ্ট্ৰি কেনেকে মানে আগবাঢ়ে এই গোটেইখিনি বস্তু আমি ডিটেইলত আজি ভিডিওটোত চাম ওকে সো আগবঢ়াৰ আগতে মানে আমি টি বুলি কলে সা বুলি কলে আমাৰ ইন্ডিয়ানস খিনিৰ কাৰণে বা অসমৰ মানুহখিনিৰ কাৰণেও কেনেকুৱা হৈ যায় সাতুক আমি একদম ইমোশনালি লৈ লও চাই ইজ এন ইমোশন বুলি কয় ন আৰু এনেকুৱা মিমে ওলাই গৈছে যে আমি কি কৰো যি কোনো প্ৰবলেম নহওক কিয় আমি প্ৰথম আমি মানে সা কাপ বিচাৰো তেতিয়াহে ব্ৰেইনটোৱে আমাৰ কাম কৰা পুনৰবাৰ ষ্টাৰ্ট কৰে সো সাহক আমি কিমান বেছি প্ৰাধান্য দিও হেতু আৰু ইয়াতকে বেছি ক'ব নালাগে আপোনালোকেও মানে আমি সবে সা খাই খুব ভাল পাও ৰাইট আৰু সাটো গ্লোবালিও ওয়াটাৰৰ পিছত সেকেন্ড মোস্ট কনজিউম বিভাৰেজ হিচাপে ধৰা হয় ঠিক আছে সো সাহৰ পপুলাৰিটি গ্লোবালিও আছে আৰু আমাৰ ইন্ডিয়াটো ক'বই নালাগে চাই লাভাৰ বুলি ট্যাগে আছে হয়নে ওকে সো সেই কাৰণে যেতিয়া আমাৰ এই টি ইন্ডাষ্ট্ৰিত বা সা উদ্যোগৰ ক্ষেত্ৰত যেটো এটা বেয়া এটা সিরিয়াস এটা কনসার্ন আমি দেখিব পাইছো হেতু হৈছে আমাৰ যিখিনি ইম্পোর্ট হৈ আছে ইভেন ভিয়েটনামৰ পৰা ইভেন ইৰাকৰ পৰা আমি ইম্পোর্ট কৰি পিনে হিখিনি আমি ব্লেন্ডিং কৰি আছো আমাৰ ইন্ডিয়ান টি লগত সো এইটো আপোনালোকে চাব পাৰে নিউজটো ইয়াতে কৈছে spike in Kenyan tea import leaves tea industry perturbed. Perturbed মানে concern. Okay.
সো যেটো আমাৰ স্পাইক হৈছে যেটো আমাৰ ৰাইজ হৈছে ইম্পৰ্টত হেতু কোৱা হৈছে 2024 লৈকে ৰাইজ হোৱা দেখা পাইছো আমি more than 288%, ঠিক আছে more than 288% ইয়াৰে আমি স্পাইক দেখিব পাইছো ইমান বেছি আমি ইম্পৰ্ট কৰিছো আৰু ঠিক আছে ইম্পৰ্ট কৰিছো মই এটা কথা কৈছিলো যে আমি one of the largest tea producing states বা country হনে সো যদি আমি ইম্পৰ্ট কৰি আছো ইস্যুটো হৈছে মেইনলি কেনিয়ান টি খিনিক আমি বহুত কম মূল্যত ইম্পৰ্ট কৰি আছো আৰু ইয়াৰে কোৱালিটিও কি হয় লো কোৱালিটি বুলি কোৱা হয় ঠিক আছে লো কোৱালিটি বুলি ধৰা হয় সো এইটো কাম যেতিয়া আমি কৰি আছো লো কোৱালিটিৰ আমি টি বিলাক আনি পিনে আমি ব্লেন্ডিং কৰি পিনে উইথ দা ইন্ডিয়ান চাহৰ লগত ব্লেন্ডিং কৰি পিনে হেতু আকো আমি এক্সপোৰ্ট কৰি আছো হেতু আকো আমি ৰি-এক্সপোৰ্ট কৰি দিছো আৰু নাম কাৰ গৈ আছে ইন্ডিয়ান টি বুলি নাম গৈ আছে which is creating a very alarming very serious consequence ইয়াৰে আমি দেখিব পাম কেনেকে দেখিব পাম আমাৰ গোটে ওয়াৰ্ল্ডতে ইন্ডিয়ান টিৰ ভাৰতবৰ্ষৰ চাহৰ এটা খুব বেছি ডিমান্ড আছে বা ইমেজ আছে ইমেজটো আছে কিয় ইয়াৰে ইউনিক টেষ্ট ইয়াৰে এৰোমা ইয়াৰে অথেন্টিসিটি ৰাইট সো হেই কাৰণে বহুত গেখন কান্ট্ৰিয়ে কি কৰে সৰি আমাৰ ইন্ডিয়ান টি টু প্ৰিফাৰ কৰে ওকে ইন্ডিয়ান টি প্ৰিফাৰ কৰে আমি যদি এটা ডাটা চাও ইন্ডিয়াই কোন কেইখন কান্ট্ৰিক কিমানখিনি ইম্পৰ্ট কৰি আছে বাই এটো 2024 ডাটা হয় ওকে আমি টোটাল কিমান এক্সপোৰ্ট কৰিছো প্ৰথমটো আমি ইৰাকক কৰিছো 42 মেট্ৰিক টন ঠিক আছে দেন আমি ইউএই কৰিছো ৰাছিয়া কৰিছো ইউএস ইউকে ইৰান তো তেনেকে আহিছে সো these are some of the countries which is giving us a priority যে আমি ইন্ডিয়াৰ পৰাই সাহটো লম ঠিক আছে সাহটো আমি ইন্ডিয়াৰ পৰাই কিনিম ওকে অল ৰাইট সো ইয়াতে যদি আমি এটা লো কোৱালিটিৰ টি লগত ইয়াক ব্লেন্ড কৰি আছো তাতে obviously তাৰে কিটো নোহোৱা হ'ব তাৰে যেটো মেইন ফ্লেভাৰ আমাৰ ইন্ডিয়ান টি বুলি কলে যেটো মেইন ফ্লেভাৰ থাকে বা যেটো অথেন্টিসিটি থাকে ইউনিক টেষ্ট থাকে হেতু obviously নোহোৱা হৈ যাব ঠিক আছে সো obviously যদি নোহোৱা হৈ যায় কনসিকুৱেন্স ইয়াৰে আমি দেখিব পাম ঠিক আছে কনসিকুৱেন্স ইয়াৰে আমি দেখিব পাম প্ৰথম তিনটা সিৰিয়াস কনসাৰ্ন বুলি যদি আমি ধৰিব যাও প্ৰথম কনসাৰ্নটো হ'ব আমাৰ ইন্ডিয়ান টিৰ যেটো ইমেজ আছে গ্লোবালি এটা যেটো ব্র্যান্ড আছে সেই ব্র্যান্ডিংটো সেই ইমেজটো ডাউন হ'ব ঠিক আছে ইমেজটো কি হ'ব আমাৰ ডাউন হ'ব আৰু ইমেজ ডাউন হোৱাৰ লগে লগে মাৰ্কেটত ইমেজ ডাউন হোৱাৰ লগে লগে গ্লোবালিও ইমেজ ডাউন হোৱাৰ লগে লগে obviously আমাৰ কি কমিব ডিমান্ড কমিব আৰু ডিমান্ড কমিলে অটোমেটিক্যালি প্ৰাইস কমিব আৰু প্ৰাইস কমাৰ লগে লগে আমাৰ প্ৰাইস যদি কমে হেতু আমাৰ কাৰণে এটা লস right so এইটোৱে হৈছে মেইন কনসাৰ্ন টু মেইন যেটো ইস্যু আমাৰ চলি আছে হেতু ঠিক আছে মেইন যেটো ইস্যু আমাৰ চলি আছে হেতু ইভেন আমি ভিয়েটনাম ইৰানৰ পৰাও বহুত কম মূল্যত মানে চিপ টি বিলাক কিনি আছো ইম্পৰ্ট কৰি আছো আৰু হেবিলাকক আমি ব্লেন্ডিং কৰি আছো আমাৰ ইন্ডিয়ান টি লগত জিবুৰ আমি ক্যামোফ্লেজ কৰি আমি আকো ৰি-এক্সপোৰ্ট কৰি আছো so this is creating a very bad impact amar Indian tea industry ঠিক আছে so this is the news এই নিউজটোত বহুত খিনি ডাটা আছে আমি গোটেই খিনি ডাটা ওভাৰঅল গোটেই খিনি ডাটা আমি সাম নিউজ আৰ্টিকেল এটা পোৱাৰ লগে লগে আমি সেই নিউজ আৰ্টিকেলটোৰ ৰিলেটেড মেইনস ওৰিয়েন্টেড কে আমি গোটেই খিনি বস্তু থৰলি ষ্টাডি কৰিব লাগিব so টি বুলি কলে মেইনলি আমি প্ৰথম আমি চাব লাগিব what are its
জিওগ্ৰাফিকেল কণ্ডিশ্যনছ কি টি কাল্টিভেশ্যন ৰিলেটেড ঠিক আছে টি কাল্টিভেশ্যন কৰিব হলে আমি জিওগ্ৰাফিক্যালি এটা জায়গা কেনেকুৱা হ'ব লাগিব তাৰ মাটিটো কেনেকুৱা হ'ব লাগিব টেম্পাৰেচাৰ কিমান থাকিব লাগিব ৰেইনফল কেনেকুৱা ৰেঞ্জত থাকিব লাগিব ক্লাইমেটটো কেনেকুৱা হ'ব লাগিব আমি গোটেইখিনি ষ্টাডি কৰিব লাগিব বিকজ ইয়াৰ পৰাও ইউপিএছসি কোৱেশ্চন হুদি দিয়ে ডাইৰেক্ট টেম্পাৰেচাৰ ৰেইনফলৰ ওপৰতো জিওগ্ৰাফিকেল কণ্ডিশ্যনৰ ওপৰতো কোৱেশ্চন হুদে সো টি কাল্টিভেশ্যনৰ কাৰণে ক্লাইমেটটো মেইনলি favorable হয় tropical subtropical region tropical subtropical region মানে আমি গম পাইছো tropic of cancer পৰা tropic of capricorn লৈকে যেটো regions থাকে হিখিনি regionsত যিবিলাক countries আছে সেই countries বিলাক mainly favorable হয় tea cultivationৰ কাৰণে ঠিক আছে hot and humid climate আমি ইয়াত mostly দেখা পাও যেটো cultivation favorable হয় ঠিক আছে temperature যদি আমি চাব যাও ইয়াতে 20 ডিগ্ৰীৰ পৰা 30 ডিগ্ৰী সেলসিয়াস লৈকে যদি টেম্পারেচার টু থাকে তেতিয়া হলে ফেভারেবল বুলি ধৰা হ'ব ঠিক আছে ইয়াতে মন কৰিবলগীয়া কথাটো যদি আমি 35 ডিগ্ৰী সেলসিয়াস বাঢ়ি যায় বা 10 ডিগ্ৰী সেলসিয়াসৰ তলত আহি যায় টেম্পারেচারটো তাতে টি কাল্টিভেশন মানে পসিবল নহব ঠিক আছে দ্যাট উইল বি ভেরি হার্মফুল ফর দা গ্রোথ ওকে তাতে নহব সো হে কাৰণে আমি ট্ৰপিক্যাল ৰিজন খিনি ধৰিছো Then যদি আমি rainfall চাব যাও 150 ৰ পৰা 300 সেন্টিমিটাৰৰ annual rainfall আমি দেখো মানে টি কাল্টিভেশ্যনৰ কাৰণে উপযোগী হয় soil type যদি চাব যাও slightly acidic soil থাকে ঠিক আছে with porous subsoil which permits a free percolation of water percolation খুব ধুনিয়াকে হ'ব লাগিব পানীখিনি জমা হৈ থাকিব নোৱাৰে water logging হ'ব নোৱাৰে আৰু সেই কাৰণে এনেকুৱা soil মানে কি কৰা হয় preferable হয় টি কাল্টিভেশ্যনৰ কাৰণে সো আমি জিওগ্ৰাফিক্যাল ফ্যাক্টৰস খিনি দেখিলো ওকে এতিয়া কথাটো হল যে টি কাল্টিভেশ্যনৰ কাৰণে আমি মোস্টলি দেখা পাও হিলি এৰিয়া বিলাকত অকমান স্লোপস খিনি যদি এঢলিয়া হৈ থাকে তেতিয়া বেছি ফেভাৰেবল বুলি ধৰা হয় হেতু মই অকমান আগতে কৈছো যদি ওয়াটাৰৰ ৰিটেনশন এক্সেসিভ হয় তেতিয়া হলে দ্যাট ইজ নট গুড ফৰ দা গ্ৰোথ অফ দা টি প্লান্ট ঠিক আছে গছডালৰ কাৰণে মানে কি হয় যদি এক্সেসিভ ওয়াটাৰ ৰিটেইন কৰি ধৰি যদি ৰাখে মাটিখিনিয়ে বা যদি এঢলিয়া হলে কি হ'ব পানীখিনি বৈ যাব লাহে লাহে বৈ যাব ৰিটেইন হয়তো নাথাকে সো সেই কাৰণে মোস্টলি কি কৰা হয় এক্সেসিভ ওয়াটাৰ ৰিটেনশন যেটো ইয়াৰ কাৰণে উপযোগী নহয় সেই কাৰণে মোস্টলি অকমান হিলি স্লোপস বিলাক বেছিকে প্ৰিফাৰ কৰা হয় যাতে কি হয় যাতে পানীটো জমা হৈ নাথাকে এটা ড্ৰেইনেজ সিস্টেম আমি বনাই দিব পাৰো that is very ideal nature for the tea cultivation okay এটো আমি গম পালো next ইয়াতে আপোনালোকে পিপিটি টু পিছত পাই যাব বাৰু বাট ইয়াতে মই মেইনলি এটা কথা ক'ব খুজিছো যে আমাৰ ইন্ডিয়াৰ যিখিনি প্ৰডাকশন হয় টি প্ৰডাকশন are mostly 70 to 80% আমি ডমেস্টিক্যালি কনজিউম কৰো ঠিক আছে India domestically 70 to 80% consume কৰে বাকি যিখিনি 20 বা 30% থাকে হিখিনি আমি বাহিৰত এক্সপোৰ্ট কৰো ঠিক আছে বাহিৰত এক্সপোৰ্ট কৰো মেইনলি আমি টি প্ৰডিউসিং ষ্টেটস খিনিও সাম তাৰ আগতে আমি এটা বস্তু চাব লাগিব যে ইয়াৰে ডিসকভাৰী কেনেকে হল আহিল কেনেকে এই টিটো সব যেতিয়া যদিও আমি pioneers of discovery behind tea বুলি আমি যদি কও আমি নাম পঢ়িব পাও ব্ৰুচ ব্ৰাদাৰ্ছৰ ঠিক আছে ৰবাৰ্ট ব্ৰুচৰ আমি কথা কও আলেকজান্ডাৰ ব্ৰুচৰ আমি কথা কও বা তাৰে বহুত আগৰ পৰাই সিংফো সকলে সাটো এটা মানে হাৰ্বেল ড্ৰিংক হিচাপে লৈ আহি আছিল ঠিক আছে হাৰ্বেল ড্ৰিংক হিচাপে লৈ আহি আছিল তাৰ পিছত মনিৰাম দেৱান যিয়ে কি কৰিলে ৰবাৰ্ট ব্ৰুচক লগ কৰাই দিলে সিংফো সকলৰ লগত আৰু 1823 ৰবাৰ্ট ব্ৰুচে কি কৰিলে কাল্টিভেশ্যন স্টাৰ্ট কৰিলে ডিসকভাৰী কৰিলে টিটোৰ যে এটো এটা বহুত ধুনিয়া টেষ্ট ইয়াৰে আছে এটো আমি কাল্টিভেশ্যন কৰিম দেন ফাৰ্স্ট ইংলিছ টি গাৰ্ডেন এস্টাব্লিশ হল 1837 ত এট চাবুৱা ডিব্ৰুগড়ৰ চাবুৱাত 1837 ত কি হল ফাৰ্স্ট টি গাৰ্ডেন এস্টাব্লিশ হল ঠিক আছে ফাৰ্স্ট টি গাৰ্ডেন এস্টাব্লিশ হল দেন চাবুৱা ওয়াৰ্ডটো যদি আমি মিনিং চাব যাও
তাতো এইটোৱে কয় চাহ মানে চাহ আৰু বুৱা মানে প্লান্টেশন কৰা সো এই জাগাটোৰ নামও মানে তেনেকে ৰখা হৈছে তাৰ পিছত 1840 ত আমি আসাম টি কোম্পানী কমাৰ্শিয়াল প্ৰডাকশন ষ্টাৰ্ট কৰিলো মানে কমাৰ্শিয়ালও আমি প্ৰডাকশন ষ্টাৰ্ট কৰিলো এতিয়া ব্ৰিটিছাৰ সকল আছিল ইষ্ট ইণ্ডিয়া কোম্পানী ওকে সো আৰু কি কৰিলো কমাৰ্শিয়াল টি প্ৰডাকশন মানে টি প্ৰডাকশনৰ ক্ষেত্ৰত আমি লোকেল মানুহবিলাকক এংগেজ কৰাই দিলো ওকে তাৰ পিছত 1850 অনৱাৰ্ডছ টি ইন্ডাষ্ট্ৰি এক্সপান্ড হ'ব ললে ঠিক আছে টি ইন্ডাষ্ট্ৰি এক্সপান্ড হ'ব ললে চাহ বাগান খুলি দিয়া হল কমাৰ্শিয়ালাইজ তো অলৰেডি আমি কৰিয়ে দিছিলো আৰু আৰ্লি 20th সেঞ্চুৰীৰ পৰা আসাম এটা এনেকুৱা ৰিজন হৈ পৰিল পৃথিৱীৰ ভিতৰতে মানে লাৰ্জেষ্ট টি প্ৰডিউসিং ৰিজন হিচাপে অসমক ধৰিব ললে ঠিক আছে ওকে ইয়াতে লিখা আছে কথাখিনি সন বিলাক আপোনালোকে অকমান ভালকে চাই লব এতিয়া মেইন কথাটো হল এতিয়া বৰ্তমান প্ৰেজেন্ট সিচুৱেচনত অসমে 700 মিলিয়ন কেজি অফ টি annually কি কৰি আছে produce কৰি আছে which is a very big number and this number contributes almost half of the বা 50% of India's total tea production or আমাৰ অসমৰ পৰাই ইমানখিনি আমি contribute কৰি আছো which makes Assam very important hotspot for tea production ঠিক আছে so tea sectorৰ লগত যদি কিবা issue হৈ আছে কিবা problem আহিছে challenges আহিছে that will directly impact our tea industry Assamor tea industry impact কৰাৰ লগতে ইয়াৰে লগত চলি থকা যিখিনি কৰ্মচাৰী আছে যিখিনি মানুহ আছে হিখিনি মানুহৰো social economic impact এটা হ'ব ঠিক আছে ওকে ওকে এতিয়া এটা যদি ডাটা চাও আমি ইন্ডিয়াক আমি কও যে ইন্ডিয়া কি হয় সেকেন্ড লাৰ্জেষ্ট হয় ইন্ডিয়া টি প্ৰডাকশনত সেকেন্ড লাৰ্জেষ্ট প্ৰডাকশনৰ ক্ষেত্ৰত কি হয় ইন্ডিয়া সেকেন্ড লাৰ্জেষ্ট বুলি কও ঠিক আছে প্ৰডাকশনৰ ক্ষেত্ৰত ইন্ডিয়া সেকেন্ড লাৰ্জেষ্ট ফাৰ্স্ট obviously কোন চাইনা ঠিক আছে ফাৰ্স্ট চাইনা আমি সেকেন্ড প্ৰডিউসিং ষ্টেট হয় আৰু বাট প্ৰডিউসিং সেকেন্ড হয় এবিলাকো খুধে এক্সামত ইউপিএসসি ৰ কোৱেশ্চন পেপাৰ বিলাক সালে আমি কোৱেশ্চনো ডিসকাস কৰিম আপোনালোকে গম পাবো যে ইয়াতে কি কৰা হয় ডাইৰেক্ট খুধি দিয়ে লাৰ্জেষ্ট প্ৰডিউসাৰ হয়নে সেকেন্ড প্ৰডিউসাৰ হয়নে লিষ্ট প্ৰডিউসিং ষ্টেট এবিলাক কোৱেশ্চন খুধে ওকে সো প্ৰডাকশনত আমি সেকেন্ড লাৰ্জেষ্ট আছো কনজাম্পশনত আমি কিন্তু লাৰ্জেষ্ট ঠিক আছে কনজাম্পশনত আমি কিন্তু লাৰ্জেষ্ট consumptionত আমি লাৰ্জেষ্ট কিয় আমাৰ 70 ৰ পৰা 80% কনজাম্পশন আমাৰ ডমেস্টিক কনজাম্পশনে হয় 70 ৰ পৰা 80% আমাৰ ডমেস্টিক কনজাম্পশন আমি কৰো ঠিক আছে ডমেস্টিক কনজাম্পশন আমি কৰো হে কাৰণে আমি লাৰ্জেষ্ট বাস প্ৰডাকশনৰ ক্ষেত্ৰত আমি সেকেন্ড লাৰ্জেষ্ট এতিয়া আমি প্ৰডিউস কিমান কৰি আছো যদি আমি 2024 ৰ লেটেষ্ট ডাটা চাব যাও 1.38 বিলিয়ন কেজি আমি টি প্ৰডাকশন কৰি আছো ঠিক আছে mainly আহিছে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ বিলাকৰ পৰা আসাম মানে দাৰ্জিলিং ৰিজন খিনি লৈকে সো নৰ্থ ইষ্টাৰ্ণ ষ্টেট খিনিয়ে মেজৰিটি অফ দা প্ৰডাকশনত মেজৰিটি কন্ট্ৰিবিউশন দিয়ে বাট এনেকুৱা নহয় যে সাউদাৰ্ণ ষ্টেটছৰ পৰা নাহে সাউদাৰ্ণ ষ্টেটছ কৰ্ণাটকা কেৰালা তামিলনাডু এই কিখন ষ্টেটৰ পৰাও অলমোষ্ট আমি 17% contribution dekhibo pau but mostly north eastern states or pora ahe okay ami jodi yate location bilak sao ami bhalke gom pam je main jikhini producing states ase ikhini ei region tur pora ahi ase north eastern region tur pora ahi ase okay aru ifale okoman ase himachal and uttaranchal aru tolor phale karnataka kerala tamil nadu to ei geta regionot amar ki hoy এই সাউথ ৰিজনটোৰ পৰা সাউথৰ পৰা 17% প্ৰডাকশনত কন্ট্ৰিবিউশন আছে আৰু নৰ্থ ইষ্টাৰ্ণৰ পৰা বাকি এই এৰিয়াটোৰ পৰা বাকিখিনি প্ৰডাকশন আমি দেখিব পাও ওকে এতিয়া অসমৰ মেপখন যদি আমি চাব যাও অসমৰ মেপখনতো আমি মোস্টলি আপাৰ আসাম ৰিজনটোৰ পৰা বেছিকে আমি প্ৰডাকশন দেখিব পাও বাট এইখিনি এৰিয়াটো আছে
কাছাৰ কৰিমগঞ্জ শিলচৰ আৰু ইয়াতে অকমান আছে আৰু ইখিনি বেছি সিগনিফিকেন্ট নহয় বাট এই ৰিজনটোত আমি বেছিকে মেজৰিটি দেখিব পাওঁ ওকে ঠিক আছে নেক্সট যদি আমি চাব যাও 2013 ৰ পৰা আৰম্ভ কৰি 2024 লৈকে এখন আপোনালোকে গ্ৰাফ দেখিছে বাট দিস নাম্বাৰস আৰ নট ইম্পৰ্টেন্ট এই নাম্বাৰ বিলাক আপোনালোকে মনত ৰাখিব কেতিয়াও নালাগে মই জাস্ট এইটো শো কৰিব দিছো যে আমি যদি এটা ইউনিফৰ্মিটি চাব যাও বা প্ৰডাকশন আমি কেনেকে হৈছে আমি চাব যাও আমি দেখিম 2013 ৰ পৰা অকমান প্ৰডাকশন বাঢ়িছে দেন 2028 18 to 2018 production অকমান ইনক্ৰিজ হৈছে দেন আকৌ ইনক্ৰিজ হৈছে দেন 21 আকৌ ডাউন হৈ গৈছিলে কাৰণ ডাউন হোৱাৰ ৰিজনস আছিল মানে বেলেগ ৰিজনসও আছে যদিও মেইনলি লকডাউনৰ পিছত এইটো হৈছিল ওকে লকডাউনৰ সময়ত আমি ট্ৰান্সপোৰ্ট কৰিব পৰা নাছিলো এক্সপোৰ্ট হোৱা নাছিলে এই কাৰণে সো বিভিন্ন ফ্যাক্টৰ তাত আছিলে অকমান কমিলে দেন আকৌ আমি ৰাইজ কৰিছো এতিয়া অলমোস্ট ইউনিফৰ্ম এটা পজিশনত আমি আছো সো যদি আমি অকমান ব্যাক ইয়াৰ্ছৰ পৰা আমি যদি ডাটাখিনি চাও আমি গম পাম কি কৰি আছে প্ৰডাকশন আমাৰ অলমোস্ট ইউনিফৰ্মলি চলি আছে ঠিক আছে এই নাম্বাৰস আপোনালোকে মনত ৰাখিব কেতিয়াও নালাগে তো আমি যদি এক্সপোৰ্টৰ ক্ষেত্ৰত চাব যাও অলমোস্ট গোটেই টোটাল গ্লোবেল এক্সপোৰ্টৰ 10% আমি কৰ পৰা কৰো আমি ইন্ডিয়াৰ পৰা 10% এক্সপোৰ্ট কৰো পাঁচখন মেজৰ টি এক্সপোৰ্টাৰ্ছৰ ভিতৰত আমাৰ ইন্ডিয়াও এখন ঠিক আছে এটো গম পালো হেইটোৱে মই দেখাইছিলো ডাটাটো 24 লৈকে ওভাৰ 42000 মেট্ৰিক টন 42000 মেট্ৰিক টন আমি এক্সপোৰ্ট কৰিছো ইৰাকক ঠিক আছে তাৰ পিছত ইউএই এই গ্ৰাফখনত আমি চাইছিলো যে ইৰাকক আমি হাইয়েস্ট 42000 মেট্ৰিক টন এক্সপোৰ্ট কৰিছো ইউএইৰ পৰা ইউএই কো কৰিছো আমি 40000 metric ton so ebilak some these are some of the datas which you can use it in mains answer writing okay to etia jodi ami sabo jao tir jitu scientific name hoy camellia sinensis plantor leaves to mane scientific name to hoy camellia sinensis apnaloke jani thua bhal bahute jane etu okay iate mainly jodi ami eta kotha kobo jao yate jodi sao major tea producing countries or bhitorot India, Kenya, Sri Lanka, Vietnam contributes 72.7% of the international trade sales ebilak apunaloke okoman monot rakhibo okay etia ami ahisu India ami ohomoto bikhekke ohomot gurutto di porhim yare pisot but agote jodi ami as a whole India jodi production sabo jao export sabo jao India jitu black tea buli koi no black tea export hoy total export or 96% ঠিক আছে 96% আমি black tea export কৰো ঠিক আছে আৰু বিভিন্ন টাইপৰ টিজ আমি দেখো black tea regular tea green tea herbal tea masala tea lemon tea বহুত ভ্যারাইটিজ ইয়াৰে আছে ওকে সো এখিনি আমি চালো দেন ইয়াতে যদি আমি চাব যাও দাৰ্জিলিং টি বহুত ফেমাস হয় চেম্পেইন অফ টিজ বুলিও কোৱা হয় দাৰ্জিলিং টি আৰু আপোনালোকে নাভাবিব আমাৰ অসমৰ টিৰ কথা কোৱা নাই অসমৰ চাহৰ কথা কোৱা নাই হেতু থাকিবই হেতুক আমি স্পেশালি সাম কিন্তু দাৰ্জিলিং টিৰ কথা একানে ক'ব লগা হল বিকজ ইট ইজ দ্য ফাৰ্স্ট GI টেগ প্ৰডাক্ট যেটো পাইছিলে 2003 ওকে দাৰ্জিলিং টিৰ দুটা টাইপৰ আছে গ্ৰীন টি আৰু হোৱাইট টি দুয়োটাই পাইছে GI টেগ ওকে নেক্সট ইয়াতে আমি এতিয়া আহিছো অসমৰ টিৰ ওপৰত অসমৰ টিৰ ক্ষেত্ৰত যদি আমি চাব যাও দুটা টাইপৰ প্ৰডাকশনৰ কাৰণে আমি অসমৰ টিক জানো এটা হল অৰ্থডক্স টি এটা হল CTC টি ঠিক আছে এটা হল অৰ্থডক্স টি আৰু এটা হল CTC টি এই দুটা ভ্যাৰাইটিৰ কাৰণে আমি জানো আৰু ইয়াৰে যেটো অৰ্থডক্স টি হয় 2008 ত ই কি পাইছে GI টেগ পাইছে CTC টো আমি ডিসকাস কৰিম ভালকে ডিসকাস কৰিম কি হয় দুটা বস্তু আৰু CTC লৈ ডাইৰেক্ট APSC question হুদিছিলে ইয়াৰে ফুল ফর্ম হুদি question হুদিছিলে so these are very important আমি জানিব লাগিব অৰ্থডক্স টি কেনেকে প্ৰস্তুত হয় বা CTC কি হয় actually কি হয় right so GI tag পাইছে 2008 ত ওকে
এতিয়া আমি যদি কওঁ অৰ্থডক্স টি মানে আমি মেইনলি যেটো ট্ৰেডিশনেল যেটো মেথড বুলি কম ট্ৰেডিশনেল যেটো মেথড যেনেকে সাগছৰ উভালি মানে পাত চিঙি থাকে ন পিছফালে থৈ থাকে আমি দেখো আমি ইয়াতে ইমেজটো দেখিব পাও এটো ইমেজ যদি আমি চাব যাও প্লাকিং কৰা হৈছে ঠিক আছে প্ৰথমতে কি কৰা হয় প্লাকিং কৰা হয় সো এই গোটেই প্ৰসেসটোকে আমি কি কৈ আছো অৰ্থডক্স টি বুলি কৈ আছো মানে এইটা প্ৰসেসৰ থ্ৰুই দি যেতিয়া টি টো আমি প্ৰডিউস কৰিম তাক কম আমি অৰ্থডক্স টি মানে ইটস এ ভেৰি ট্ৰেডিশনেল ৱে অফ প্ৰডাকশন ওকে যেটোত কি থাকিব প্লাকিং উইদাৰিং ৰোলিং অক্সিডেশন বা ফাৰ্মেন্টেশন এন্ড ড্ৰাইং সো ইয়াতে আমি এনেকুৱাকে দেখা পাম যেটো মেইন একদম টি2 হ'ব ইয়াতে প্লাকিং কৰিলো প্লাকিং কৰি উইদাৰিং কৰি আমি ৰোলিং কৰিম দেন আমি ফাৰ্মেন্টেশন কৰিম সৰি গোটেই প্ৰসেসবোৰ একদম ডেফটত আমি যাব নালাগে জাস্ট উই শুড নো যে কেনেকুৱা হয় প্ৰসেসটো তাৰ পিছত ড্ৰাই কৰিম আৰু ফাইনালি আমাৰ টি2 প্ৰডিউস হ'ব ফাইনালি আমি টি2 মানে ব্যৱহাৰ কৰিব পৰা হ'ব ওকে সো গছৰ হেই টিৰ পাতটো সিঙাৰ পৰা সাহৰ পাতটো সিঙাৰ পৰা আমি কেনেকে ৰোলিং কৰি তাক অকমান মইশ্চাৰখিনি গুছাব দি তাক ৰোলিং কৰিলো দেন আমি কি কৰিলো ফাৰ্মেন্টেশন কৰিলো অক্সিডাইজ হ'ব দিলো তাৰ পিছত আমি আকৌ ড্ৰাই কৰি পিনে আমি কি কৰিম প্ৰডাকশনটো কৰিম ওকে বাট সিটিসিত কি হয় সিটিসিৰ ফুল ফৰ্মটো হল ক্ৰাশ টিয়াৰ কাৰ্ল সিটিসিৰ ফুল ফৰ্মটো হৈছে ক্ৰাশ টিয়াৰ কাৰ্ল মনত ৰাখিম আমি কাৰণ এইটো আগতে হুদি দিছে এপিএসসিত এতিয়া যদি যেহেতু সিটিসিৰ কথা হুদিছে সাপোজ মানে আমি কি উই নেভাৰ নো যে কেতিয়া অৰ্থডক্স টিৰ প্ৰসেস গিটা হুদি দিব পাৰে যে কি প্ৰসেস ইনভলভ হৈ আছে সো আমি মানে থৰলি গুটে বস্তুখিনি জানিব লাগিব ওকে সো যেটো processing black tea in which tea leaves are passed through a series of cylindrical rollers with serrated blades that crush, tear and curl the tea into small even shaped pellets. এটো আমি দেখিব পাইছো একদম মিহি যে হৈ যায় মানে চাই পত্তি কেটা একদম সাহপাতখিনি একদম মিহি যে হৈ যায় তেনেকুৱা যেতিয়া ফৰ্মত আহি যায় তেতিয়া আমি কি কম সিটিসি টাইপ বুলি কম ওকে হেতু মানে এনেকুৱা ৰোলাৰ থাকে তাতে ব্লেড থাকে আৰু তেনেকে ক্ৰাশ কৰা হয় টিয়াৰ কৰা হয় তাৰ পিছত কাৰ্ল কৰি পিনে গোটেই টি2 প্ৰস্তুত কৰা হয় সো এইটো হল অকমান মেকানিক্যাল মেথড আৰু অৰ্থডক্স টি2 হল এইটো অকমান ট্ৰেডিশনেল মেথড ঠিক আছে আমি মেথড দুটাৰ বিষয়ে গোটেই ধুনিয়াকে গম পালো ওকে এতিয়া আমি অসমৰ টি সা উদ্যোগৰ ক্ষেত্ৰত যদি চাব লাগে very important অসমৰ সা উদ্যোগক আমি ডাইৰেক্টলি ইকোনমিৰ লগত ৰিলেট কৰিব পাৰিম আমাৰ ৰাজ্যখনৰ ইকোনমিৰ লগত আমি ৰিলেট কৰিব পাৰো কাৰণ ইয়াতে চাও এভাৰেজ ডেইলি এমপ্লয়মেন্ট to more than 6 lakh person in the state 6 lakh মানুহক ডাইৰেক্টলি ডেইলি এমপ্লয়মেন্ট প্ৰভাইড কৰি আছে টি ইন্ডাষ্ট্ৰি আমাৰ ঠিক আছে সো সেই কাৰণে আমি টি কি বুলি কও সাহক আমি কি বুলি কও the green gold pride of Assam বুলিও আমি কোৱা হয় আমি ক'ব পাৰো সো আমাৰ হেতুৱে কলো আমাৰ যেটো অৰ্থ সামাজিক যেটো সাইড আছে সোশিও ইকোনমিক যেটো ইম্প্যাক্ট পেলাইছে কাৰণ আমি দেখি আছো ডেইলি এমপ্লয়মেন্ট যদি ইমানখিনি হৈ আছে সেই মানুহখিনিৰ লাইভলিহুড কোবাত না কোবাত ইয়াৰ লগত জড়িত হৈ আছে সেই মানুহখিনিৰ সামাজিক স্থিতি বা আৰ্থিক স্থিতি ইয়াৰ লগত জড়িত হৈ আছে ডাইৰেক্টলি সো যদি কিবা এনেকুৱা টি ইন্ডাষ্ট্ৰিত বা টি প্ৰডাকশনৰ লগত যদি কিবা এনেকুৱা issue arise hoy that will directly impact the socio-economic lives of many people in our state hoine okay etia jikhini small tea growers ase hikhine contribute kore 53.42% to the country's total production very important apnalokor karone important hobo data tu karon amar phalor pora jikhini small tea growers ase hikhini sauk half of the more than half 53.42%
কান্ট্ৰিৰ যিখিনি টোটেল প্ৰডাকশ্যন হয় তাতে আমি হাফতকৈও বেছি কণ্ট্ৰিবিউট কৰি আছোঁ ঠিক আছে হাফতকৈও বেছি কণ্ট্ৰিবিউট কৰি আছোঁ আৰু স্মল টি গ্ৰোৱাৰখিনিয়ে comes to 47.25% of the total Assam tea production. এই ডাটা দুটা আপোনালোকৰ কাৰণে very very important হ'ব আপোনালোকে ভিডিওটো পজ কৰি এইখিনি লিখি ৰাখিব কবাত নোটছত লিখি ৰাখিব যে আমি ইণ্ডিয়াৰ টোটেল প্ৰডাকশ্যনৰ 53.42% কণ্ট্ৰিবিউট কৰি আছো আৰু আমি অসমৰ যেটো টোটেল টি প্ৰডাকশ্যন আছে তাতে স্মল টি গ্ৰোৱাৰখিনিয়ে 47.25% লৈকে কণ্ট্ৰিবিউট কৰি আছে which is a very big number so ইয়াৰ দ্বাৰা আমি গম পাইছো যে কিমান মানুহ ডাইৰেক্টলি এমপ্লয়েড হৈ আছে টি সেক্টৰত ঠিক আছে টি সেক্টৰত এগেইন ডাটা এইখিনি মন কৰিবলগীয়া যে অক্টোবৰ 2024 লৈকে যিখিনি টি প্ৰডাকশ্যন আছিলে tea production in the country has been 112.11 million kg as compared to 1178.50 million kg of tea production during the same period in the previous year. Yate ki hoise 2024 ot ki hoise 2024 ot ki hoise ami ki dekha paisu production ot okoman decrease dekha paisu okoman decline dekha paisu মন কৰিবলগীয়া কথা আপোনালোকে মন কৰিব এই নাম্বাৰটোতকে এইটো বেছি ইম্পৰ্টেন্ট যে ইয়াৰ পৰা আমি কি কনক্লুজন পাই আছো যে আমি কি ক'ব পাৰো প্ৰডাকশ্যনত ইনক্ৰিজ দেখা পাইছো নে প্ৰডাকশ্যনত ডিক্ৰিজ দেখা পাইছো যদি ডিক্লাইন দেখা পাইছো আমি কিয় পাইছো হোৱাট আৰ দা ৰিজনস হোৱাট আৰ দা সলিউশনস ফৰ ইট ৰাইট সো ইয়াতে আমি এটোৱে কৈছে অক্টোবৰ 2024 লৈকে 2024 অক্টোবৰ লৈকে প্ৰডাকশ্যন কিমান হৈছে 1112.11 ওকে আৰু এই সেম অক্টোবৰ 2023 সেম টাইমত মানে অক্টোবৰ মাহতে প্ৰিভিয়াস ইয়াৰ 2023 এইটো প্ৰডাকশ্যন আছিলে 1178.50 কেজি আমি প্ৰডাকশ্যনত এটা ডিক্লাইন দেখা পাইছো ৰাইট আমি প্ৰডাকশ্যনত এটা ডিক্লাইন দেখা পাইছো প্ৰডাকশ্যনত কেনেকৈ ডিক্লাইন দেখা পাইছো সেম বছৰ দুটা বেলেগ বেলেগ পিৰিয়ড টু সেম হয় অক্টোবৰ মান্থৰ হিখিনি পিৰিয়ডলৈকে আমাৰ কি হৈছে 117850 ৰ পৰা 1112.11 লৈকে ডিক্লাইন দেখা পাইছো আমি ঠিক আছে So teneke same way jodi ami ohomor sabo jao etu India total production asile ohomor production ot jodi same 2024 ot till October it has been 577.07 million kg as compared to 2023 e asile 598 ami number duta saleo ami বহুত কথা গম পাব পাৰো ইয়াতো আমি কি দেখা পাইছো এটা ডিক্লাইন আমি দেখা পাইছো 2023 ৰ পৰা 24 ত প্ৰডাকশ্যন আমাৰ কমিছে ঠিক আছে প্ৰডাকশ্যন আমাৰ কমিছে তাৰ পিছত আমি চ্যালেঞ্জেস খিনি আকৌ ভালকে ডিসকাস কৰিম জাস্ট হিখিনি ডাটা আমি সাইড হৈ দিলু এতিয়া মাল্টিফেসেটেড ইকোনমিক ইম্প্যাক্ট অফ দা টি ইন্ডাস্ট্রি অন আসাম এতিয়া যিখিনি ইকোনমিক্যালি যিখিনি ইম্প্যাক্ট পেলাব ইকোনমিক যিখিনি ইম্প্যাক্ট পৰিব হে ইকোনমিক বিভিন্ন ধৰণে আমাৰ টি ইন্ডাস্ট্ৰিত ইকোনমিক ইম্প্যাক্ট এটা পৰিছে কেনেকে 51% of the total tea produced in India and 11.7% of the global tea production etu ami gom palu আমি মেইনলি মানে আপোনালোকৰ যদি নাম্বাৰটো মনতো নাথাকে তেতিয়া হলে আপোনালোকে জাস্ট সিম্পলি এনেকে ক'ব পাৰে যে মানে আমাৰ ইণ্ডিয়াৰ টোটাল প্ৰডাকশ্যনৰ মোৰ দেন হাফ অফ দা প্ৰডাকশ্যন আমাৰ অসমৰ ফালৰ পৰা কন্ট্ৰিবিউট কৰো ঠিক আছে সো 51% টোটাল প্ৰডাকশ্যনৰ আমি কন্ট্ৰিবিউট কৰি আছো আৰু গ্লোবালি ঠিক আছে আমি ইণ্ডিয়াত কিমান কৰি আছো more than half মানে 51% অসমৰ ফালৰ পৰা আৰু গ্লোবালি অসমৰ ফালৰ পৰা very important data অসমৰ ফালৰ পৰা 11.7% আমি কন্ট্ৰিবিউট কৰি আছো ঠিক আছে আৰু এটো টি সেক্টৰত কোৱা হয় লাৰ্জেষ্ট এমপ্লয়াৰ অফ ওমেন
in the organized sector across the country, largest employer of women বুলি কৈছে আমি চাহ বাগিচা বিলাকত দেখা পাও mostly আমি মহিলা বিলাকেও কাম কৰি থকা দেখা পাও হয়নে so largest employer organized sectorৰ ভিতৰত largest employer বুলি কৈছে এই ইন্ডাষ্ট্ৰিটো ওকে আৰু যিখিনি ৰেভিনিউ আহে এই ৰেভিনিউ খিনি আমি both bulk tea sales to wholesales and retailers এই গোটেই বিলাকক ইনক্লুড কৰিব পাৰো চাওক as well as premium tea sold directly to consumer through specialty channels ঠিক আছে আমি premium tea কিছুমান directly consumer কো আমি বেচু then bulk tea sell to হয় wholesaler ক দিউ retailer ক দিউ so তেনেকে আমি গোটেই বিলাকৰ পৰা revenue generate কৰিব পাৰো ঠিক আছে so ইমানখিনি যদি কন্ট্ৰিবিউশন দি আছে ইমানখিনি যদি প্ৰভাৱ পেলাই আছে তেতিয়া হলে আমি এই চাহ উদ্যোগক মানে আমি খুব বেছি গুৰুত্ব ইয়াত দিব লাগে ঠিক আছে চাহ উদ্যোগৰ ক্ষেত্ৰত যিখিনি চ্যালেঞ্জেস ফেস কৰি আছো হিখিনি জলদি আমি কি কৰিব লাগে ৰিডিউস কৰিব লাগে আৰু ৰিডিউস কৰি পিনে আমি আগবাঢ়িব লাগে কাৰণ আমি পটেনশিয়াল আমাৰ বহুত আছে কিন্তু সেই পটেনশিয়াল খিনিক আমি সঠিকভাৱে ইউজো কৰিব লাগিব ওকে নেক্সট যদি ইম্প্যাক্ট এটা চাব যাও obviously it is creating rural livelihood okay employment opportunities this millions of people aru ei ikhini manu ami mostly remote and marginalized communities or phalor pora thake thik ase fostering the development of small scale industries and businesses in tea growing region plays a crucial role in poverty alleviation and social welfare gom paisu ami jetia a marginalized section of the society khinik communities khinik ami uplift koribo parim amar ki hobo amar jikhini poverty doridrota hikhini elevate korar khetroto hi bahut hohai koribo amar jiman bilak social welfare schemes ase ei scheme khini jodi ami bhalke implement koribo paru hei regions bilakot hei saha bagisar manu bilakor majot jodi beneficiary khinik ami bhalke education provide koribo paru health provide koribo mane good health provide koribo paru social schemes bur jate dekhet hokole pai so ei bostu khini jodi ami koribo paru also it is one of the largest employer women jot engage hoy ase so ikhini bostue amar sa udyogtue amak bahut khini agoloike loi jabo ক্ষমতা কিন্তু আছে but it is facing very serious issues right now okay which we will talk about so sa udyoge sabo pare contributes nearly 5% of Assam's GSDP okay এইটো data আপোনালোকে ইউজ কৰিব পাৰে আৰু এইটো কৈ আহিলো over 1 million people directly কি হৈ আছে engage হৈ আছে okay যেটো অসমৰ যেটো অসমৰ অৰ্থনীতিত বাৰুকৈ বহুত এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰি আছে আৰু এটা মন কৰিব লগা কথা হিকানে মাল্টি ফেসেটেড ইকোনমিক ইম্প্যাক্ট বুলি আমি কৈছো বিকজ আমি ইয়াতে বহুত গেটা এংগল আমি দেখা পাই আছো ৰাইট ডাইৰেক্ট এমপ্লয়মেন্ট হৈ আছে ৰেভিনিউ আমি জেনাৰেট কৰি আছো ঠিক আছে আমাৰ জিএসডিপি তাৰ কাৰণে 5% কন্ট্ৰিবিউশন গৈ আছে গ্লোবালি আমি বহুত প্ৰডাকশনত কন্ট্ৰিবিউট কৰি আছো আমাৰ ইন্ডিয়াত মোৰ দেন হাফ অফ দা প্ৰডাকশনত কন্ট্ৰিবিউট কৰি আছো সো এই বিলাক বস্তু আমি বেলেগ এংগল কিছুমান দেখা পাইছো ৰাইট ইয়াতে কিছুমান এনসিলিয়াৰি এক্টিভিটিজ অৰ থ্ৰইডিও আমাৰ ৰেভিনিউ জেনাৰেট কৰিব পাৰিম এনসিলিয়াৰি এক্টিভিটিজ such as মানে টুৰিজম টি টুৰিজম আমি টি টুৰিজমৰ ওপৰত কথা পাতিম হস্পিটেলিটি সাৰ্ভিসেস এতিয়া যেতিয়া আমি টি টুৰিজমত আৰু ভালকে পাতিম যেতিয়া টি টুৰিজম আমি বেছিকে প্ৰমোট কৰিম তাৰ লগে হস্পিটেলিটি সাৰ্ভিসেস বিলাক ইনক্ৰিজ হ'ব বাংলো বিলাক খুলিব হোটেলস ৰেষ্টুৰেন্ট এই বিলাক খুলিব আৰু যিবিলাক পৰ্যটকসকল আহি যত থাকিব তাতে হস্পিটেলিটি সাৰ্ভিসৰ কাৰণে আমাৰ বহুত এমপ্লয়মেন্ট জেনাৰেট হ'ব হয়নে নহয় এগ্ৰো টুৰিজম ইনিশিয়েটিভস আমি কিছুমান লব পাৰো এই বিলাকেও আমাক কি কৰি আছে আমাৰ ৰেভিনিউ জেনাৰেশনত এটা কন্ট্ৰিবিউশন দি আছে ঠিক আছে নেক্সট এতিয়া এইটো এটা নিউজ হয় কেগৰ ৰিপৰ্ট এটো সেপ্টেম্বৰত আহিছিলে কেগৰ ৰিপৰ্টটো কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেলৰ এটো এটা ৰিপৰ্ট হয় wages of Assam tea workers migrate welfare schemes implementation poor okay
এতিয়া আমি দেখিলো আমাৰ কিমান বেছি পটেনশিয়াল আছে হেতুকে কোৱা হয় ন যে টেলেন্ট সবৰে থাকে বা most of the people are talent থাকে but hey talent খিনিক আমি right directionত লৈ যাব পাৰিলেহে আমাৰ কাৰণে profitable হয় so ইয়াতেও সেম কথা আমাৰ টি ইন্ডাষ্ট্ৰিৰ গ্ৰো কৰাৰ বহুত বেছি পটেনশিয়াল আছে আমাৰ মানুহখিনিক তাৰ এই টি গাৰ্ডেনত থকা চাহ বাগিচাৰ মানুহখিনিক আগবঢ়াই লৈ যোৱাৰ বহুতখিনি ওমেনখিনিৰ কাৰণে বহুত কিবা কিবি কৰাৰ চান্স আছে আগবঢ়াই আমি লৈ যাব পাৰো তাৰ ফলত আমাৰ বহুত বেছি আৰ্থিক আৰু সামাজিক উন্নতি হ'ব but the thing is ইয়াতে problems বহুত আছে মেইন এটা যদি আমি প্ৰবলেম চাব যাও ওয়েজ বহুত লো ওয়েজ দিয়া হয় চাহ বাগিচাত কাম কৰা টি ওয়াৰ্কাৰ্স বিলাকক আৰু এটুক লৈ বহুত সংগঠনে বহুত গভৰ্নমেন্টেও নো ডাউট বহুত বিলাক স্টেপস লৈছে বাট কেগৰ এটো ৰিপৰ্ট আছিল যে যিখিনি ওয়েজেস দিয়া হয় হেতু বহুত বেছি কম হয় ইভেন মিনিমাম ওয়েজেস এক্ট যিখন আছে মিনিমাম ওয়েজেস এক্ট যিখন আছে ইভেন তাতে ডিফাইন কৰা তাতে যেটো মিনিমাম পে ডিফাইন কৰা আছে তাতকেও কম দিয়া হয় বুলি কোৱা হৈছে ঠিক আছে আৰু এটো মিনিমাম ওয়েজটো মানে গভৰ্নমেন্টে ডিসাইড কৰি দিয়া নাই ঠিক আছে ফিক্স কৰি দিয়া নাই as well as welfare scheme implementation is very poor যিবিলাক welfare scheme হয় hey welfare scheme bilak implementationot kobat na kobat ami ki koru challenges face kori asu kobat na kobat ei marginalized communities kinie because remote hoy area bilak so beneficiaries kinie hey subidhabor napai so implementation otu problem ase government or phalor por scheme ekhon ahito gol but tak hekhon tetia he successful hobo jetia properly beneficiaries kinie hey subida kini pabo so jiman bilak welfare scheme ahise welfare schemes or implementation to poor buli koise etu mane ami nije kwa kotha nohoy etu proper kegor reportot mention korise okay so egeta ami dekha pau mainly low wages very important apunaloke monot rakhibo ba note down kori lobo low wage poor working condition limited access to social service okay so yate kwa hoise wages in Assam are among the lowest in India very alarming among the lowest in India even below the minimum wage set by the minimum wages act of 1948 aru eta dhunia yate data dia hoise wages in the Barak Valley are often it is very important point Barak Valley ki hoy 10% lower hoy মানে এনে তো কমে কিন্তু বৰাক ভ্যালিত ব্ৰহ্মপুত্ৰ ভ্যালিত কেও 10% আৰু কম দিয়ে আৰু ইমান যদি কম দিয়ে তেতিয়া হলে obviously their life বা যেটো dignity of life বুলি কয় ন হেতু obviously increase নহব working condition যদি poor হয় obviously কি কৰিব just অকমান পইচা পায় হিখিনি পইচাৰে চলিব আমিও জানো আজিকালি কিমান বেছি প্ৰয়োজন হৈ পৰিছে আৰু এডুকেশনত খৰচ আছে হেলথত মেইনলি ভাল হেলদি এনভায়ৰনমেন্ট নাই ওকে সো এইবিলাক বিভিন্ন ইস্যু ক্ৰিয়েট হৈছে তো হেতু তো ওয়েজৰ মেইন এটা প্ৰবলেম আমি দেখা পাও তাত বাদে আমি এটা চ্যালেঞ্জ আকো দেখা পাইছো ডিক্লাইনিং টি প্ল্যান্টেশন আমি যেটো ডাটা চালু সেই ডাটাটো তো আমি গম পালো যে আমাৰ কি হৈছে জুৱা বাৰতকে মানে 2023 ইয়াৰতকে 24ত আমাৰ ডিক্লাইন হৈছে প্ৰডাকশনত ডিক্লাইন হৈছে প্ল্যান্টেশনত ডিক্লাইন হৈছে আৰু ডিক্লাইন নহব কিয় বিকজ দিস সেক্টৰ ইজ ফেসিং ভেৰি মাচ চ্যালেঞ্জেস বহুত আছে লো ওয়েজেস তো এটা মেইন চ্যালেঞ্জ হয় ঠিক আছে লো ওয়েজেস পাই যাৰ কাৰণে obviously that কি নহব needs বিলাক ফুলফিল নহব okay then impact of climatic conditions climates ami geographical jikhini conditions salu ei conditions kini favorable conditions asile but jitu amar climate change or eta burning issue hey issue to obviously temperature variation anibo rainfall variation anibo obviously
বহুতখিনি ফেক্টৰত এফেক্ট কৰিব আৰু যাৰ কাৰণে আমাৰ কি হ'ব ক্লাইমেট চেঞ্জৰ ইম্পেক্ট আমাৰ টি প্লান্টেশনতো পৰিব টি প্লান্টেশনত যদি ইম্পেক্ট পৰে আমাৰ প্ৰডাকশনত ইম্পেক্ট পৰিব প্ৰডাকশনত ইম্পেক্ট পৰিলে আমাৰ গুতে অৰ্থনীতিত ইম্পেক্ট পৰিব ওকে সো next point to reduce tea production due to financial challenges tea production আকৌ reduce hoise financial challenges or karone power shortages labor issues inadequate labor policies higher revenue taxes pollution control fees and insufficient transport subsidies so eibilak bibhinno issue hoy ase je production or khetrot ami to salu orthodox tea production kenake hoy ctc production kenake hoy so eibilakot bahut kiba kibi ei machine bor kinute financial challenges ahibo pare power shortage hoy gole machine no solibo tar pisot ctc no hobo ঠিক আছে লেবাৰৰ ইস্যু আমি দেখাব লেবাৰ পলিচিজ নাই প্ৰপাৰ ঠিক আছে ইফালে লো ওয়েজ তো আছে তাৰ পিছত হায়াৰ ৰেভিনিউ ট্যাক্সেস পলিউশন ফিজৰ কাৰণে পলিউশন কন্ট্ৰোল কৰ কাৰণে ফিজ দিব লগা হয় ট্ৰান্সপোৰ্ট সাবসিডি যিবিলাক ট্ৰান্সপোৰ্টেশন কৰিব লগা হয় তাত সাবসিডি নাথাকে ইনসাফিশিয়েন্ট থাকে সো দিস সেক্টৰ ইজ ফেসিং ভেৰি মাচ ইস্যুস ওকে poor living condition of women etut ami bhalke kotha patim additional challenges ot ahibo unresolved land ownership issues labor disputes jihetu proper labor policies nai labor dispute hole etu rokhi jay poor export communication infrastructure exporter kane communication infrastructure na thake in lack of infrastructure yate dekhabo tar pisot etu transporter kane subsidies insufficient hoy ase limited use of modern technology khub beshi limited use ami dekhibo pao insufficient investment capital declining youth interest in agriculture and competition from other industries etia bahut ei gotei bor issue jodi ami sao amar ki hoy ase ei issue bilake amak ki koribo dia nai amar growthot beghat jonmai ase hoine so yate various factors ami dekha palu जिटुर कारणे आमी की करिबो পৰা নাই মেইনলি এই ইন্ডাস্ট্রিটুক আগুৱাই লৈ যাব পৰা নাই আৰু এতিয়া যদি এইবিলাক ইস্যু যদি হৈ যায় যে বাহিৰৰ পৰা আমি বেলেগ লো কোৱালিটিৰ টি আমি মিক্স কৰি দি পিনে আকৌ মাৰ্কেটত এৰি দিছো ইন্ডিয়ান টি হিচাপত তেতিয়া হলে তো আকৌ ডিমান্ড কমিব ন আমাৰ তেতিয়া হলে আকৌ ডিমান্ড কমিব তেতিয়া হলে আকৌ এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে হয়নে So, women related jitu ami issue dekha paisilu women related jitu ami issue dekha paisilu ate etu eta khub important kotha koa hoise lactating mothers are compelled to go to work barely after a week of giving birth depriving the babies of much needed maternal nourishment and care yate eta ami je angle saisilu women empowerment angle kenaka dekha paisilu because yate koa hoisil je largest women yate engage hoy ase so yate ami ichha korile ami women khinik agborhai bahut loi jabo parilu hoy but yate issue bilak keneka hoy ase je jonmo diar ek hopta pisote ki koribo jabo lage kamor karone jabo lage sapat tulibo jabo lage so etue ki korise jitu baby as well as the mother mohila joniro আৰু বেবি টুৰো কি হৈ আছে নৰিশমেন্ট যিখিনি পাব লগা আছিল কেয়াৰ মাকৰ ফালৰ পৰা যিখিনি কেয়াৰ পাব লগা আছিল হিখিনি কেয়াৰ নাপায় হেতু চিলড্ৰেন হেতু বাচ্চাটোৰ ওপৰত প্ৰভাৱ পৰে এজ ওয়েল এজ মহিলাজনীৰো কি হয় নিজৰ স্বাস্থ্যৰ ডিগ্ৰেডেশন হয় আৰু হবই যদি জন্ম দিয়াৰ এসপ্তাহ পিছতে যদি কামত গুছি যায় so these are the mane issues aru eibilakor uporot mane proper labor policies nai aru bibhinno dhoronor problem ami dekhilu wage to low poor wage hoye okay to solutions yate ase ensure safe and healthy working environments provide proper safety measures and training provide access to clean drinking water and sanitation facilities drinking water or problem ase sanitation or problem ase hygiene or issue ase there are lot okay but ei bilak ami direct enaka likhi disu hoy but amiও জানো যে problem khini ground levelot hoy
আছে বৰ্তমান ওকে ইয়াতে এটা খুব ধুনীয়া আৰ্টিকেল আহিছিলে আৰু এটা আপোনালোকৰ কাৰণে মনত ৰাখিব লগা কথা যে ন্যাশনাল হেলথ মিশন ঠিক আছে ন্যাশনাল হেলথ মিশনে কি কৰিছে ন্যাশনাল হেলথ মিশনে কি কৰিছে MOU সাইন কৰিছে কাৰ লগত টি গাৰ্ডেন মেনেজমেন্টৰ লগত MOU সাইন কৰিছে আৰু কি কৰিছে ভেৰি ভেৰি ইম্পৰ্টেন্ট প্লিজ ৰাইট ইট ডাউন MOU সাইন কৰিছে আৰু MOU সাইন কৰি পিনে 354 টি গাৰ্ডেনছক কি কৰিব আয়ুষ্মান আৰোগ্য মন্দিৰলৈ কনভাৰ্ট কৰিব মনত ৰাখিব আয়ুষ্মান আৰোগ্য মন্দিৰছ ওকে কাৰ মাজত MOU সাইন হৈছে বোথ প্ৰিলিমছৰ কাৰণে মেইনছত যদি টি ৰিলেটেড এনিথিং আহি যায় চ্যালেঞ্জেস আহি যায় আৰু সলিউশনত আপোনালোকে লিখিব লগা হয় এইবিলাক বস্তু আপোনালোকে ধুনিয়াকে কোড কৰিব পাৰে 354 গাৰ্ডেনছক আমি কিহলৈ কনভাৰ্ট কৰি আছো আয়ুষ্মান আৰোগ্য মন্দিৰ ইয়াতে কি কৰা হ'ব আমি সাম ধুনিয়াকে বাট এটো মনত ৰাখিব মেমোৰেন্ডাম সাইন হৈছে টি গাৰ্ডেনৰ মেনেজমেন্টৰ লগত কোনে ন্যাশনাল হেলথ মিশনে সাইন আপ কৰিছে ওকে ফাৰ্স্ট কৈছে যে হেলথ চ্যালেঞ্জেস যিমানখিনি টি এষ্টেট বিলাকত হেলথ চ্যালেঞ্জেস আছে হাই ইনসিডেন্স অফ ডিজিজেস ডিউ টু পুৱাৰ হাইজিন এণ্ড আনহেলদি লাইফষ্টাইল ইন টি এষ্টেট হেইটুকে মই কৈছো আমি প্ৰবলেমছ খিনি চাই আহিলো এতিয়া যদি আমি সলিউশনত কিবা চাব লাগে দিস ইজ এ ভেৰি নাইস ইনিশিয়েটিভ যদি এটো আমি প্ৰপাৰলি ইমপ্লিমেন্ট কৰিব পাৰো আমি দেখা পাইছো টি গাৰ্ডেন বিলাকত বহুত এটা হেলথৰ হাইজিনৰ ইস্যু চলি আছে ওয়াটাৰৰ ইস্যু চলে এই গোটেই বিলাক প্ৰবলেম তাত চলি আছে জিতুৰ কাৰণে এই টি গাৰ্ডেন বিলাকত এটা স্পেশাল আমি অ্যাটেনশন দিব লগাত পৰিছে যাৰ কাৰণে ন্যাশনাল হেলথ মিশনে এইটো মেমোৰেন্ডাম সাইন কৰিছে যাৰ আন্ডাৰত আয়ুষ্মান আৰোগ্য মন্দিৰ বনাব 354 খন টি গাৰ্ডেনছ ঠিক আছে ইয়াতে কি কৰাৰ কথা কৈছে যে upgraded centers will offer maternal and child health care family planning disease management emergency care and free medicines diagnostics খুব ইম্পৰ্টেন্ট খুব ধুনিয়া এটা ইনিশিয়েটিভ যে ইয়াতে কি কৰা হ'ব যিখিনি ম্যাটাৰনেল কেয়াৰ পাব লাগে মানে ডেলিভাৰ আফটাৰ দ্য ডেলিভাৰী মহিলা এজনীয়ে যিখিনি কেয়াৰ পাব লাগে হিখিনি চাইল্ড হেলথ কেয়াৰৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হ'ব ফ্যামিলি প্ল্যানিংৰ কথা কোৱা হ'ব ফ্যামিলি প্ল্যানিংৰ মানে কোৱা হ'ব ঠিক আছে যাতে আকৌ হে ভিচিয়াস সাইকেল অফ পভাৰ্টিত আমি হুমাই না যাও ঠিক আছে তাৰ পিছত ডিজিজ মেনেজমেন্ট কৰা হ'ব ইমাৰ্জেন্সি কেয়াৰ দিয়া হ'ব ফ্ৰী মেডিসিন আৰু ডায়াগনস্টিক্স প্ৰভাইড কৰা হ'ব ঠিক আছে তাৰ পিছত ইনফ্ৰাষ্ট্ৰাকচাৰো ইমপ্ৰুভ কৰাৰ কথা কোৱা হৈছে লেবাৰ ৰুম এণ্ড নিওনেটাল ইমাৰ্জেন্সি ইউনিট টু এড্ৰেছ হেলথ কেয়াৰ গেপছ ইনফ্ৰাষ্ট্ৰাকচাৰ ইমপ্ৰুভমেন্টৰ কথা কোৱা হৈছে ইয়াতে যিখিনি লেবাৰ ৰুমছ থাকে বহুত বেছি এটা মানে গভৰ্ণমেন্ট হস্পিটেল বিলাকত বহুত বেছি এটা আনহাইজেনিক আৰু বহুত বেছি এটা পুৱাৰ কন্ডিশনত আমি দেখা পাওঁ ৰাইট তো তাতে বিভিন্ন ধৰণৰ বেমাৰ বিলাকে আকৌ মানে হৈ যাব পাৰে সো তাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰো আমি অকমান ইমপ্ৰুভ কৰিব লাগিব এই ইনিশিয়েটিভ বিলাক যদি ইমপ্লিমেন্টেশন ভালকে হয় তেতিয়া কিন্তু বহুত বেছি কাম দিব পাৰে ঠিক আছে anemia and maternal mortality high anemia rates among women leading to maternal and child health issue হেইটোৱে মই কলো সো anemia হোৱা দেখা যায় কাৰণ পভাৰ্টিত মানে BPL হয় খুব দৰিদ্ৰ সীমাৰেখাৰ তলত এখেতসকল থাকিব লগা হয় ডিউ টু এই লো ওয়েজ উপায় না থাকে টি গাৰ্ডেনছত কাম কৰে তাতে অলৰেডি ইমানখিনি চ্যালেঞ্জেস আছে তো তেনেকে এটা আমি কি ফসি যাও ভিচিয়াস সাইকেল এটাত ফসি যাও সো এটু কাম কৰা হৈছে এটু একদম ৰিসেন্ট কারেন্ট এফেয়ার একদম আপোনালোকে মাইন্ড কৰিব তাৰ পিছত poor working condition many workers do not receive legally mandated minimum wages or benefits etu agote kotha pati ahisu legal violation plantation labor act provisions are often ignored necessitating government interventions so ignore jodi kora hoy plantation labor act or provision bilak ignore jodi kora hoy management ignore kore tetia heitur karone government or intervention khub beshi yate proyojoniyo thik ase
সো ইয়াতে মালনিউট্ৰিশ্যনৰ ইস্যু আছে ঠিক আছে সো এইখিনি কাম ইয়াতে কৰিব এতিয়া আমি আহিছো অকমান টি টুৰিজমৰ কথা ঠিক আছে tea tourism in Assam is growing trend that not only allows visitors to savor some of the finest teas in the world but also to get glimpse into the fascinating world of tea production. So eta tea tourism related tea tourism বহুত বেছি ট্ৰেন্ডত চলি আছে এই যে চাহ বাগানবোৰ আছে খুব ধুনিয়া এটা মানে দেখিলেই যেটো মন ভাল লাগি যায় বুলি কয় ন খুব ধুনিয়া সো এই সিনিক বিউটিটুক যদি আমি ইউজ করি এই ল্যান্ডস্কেপটুক ইউজ করি যদি আমি আমাৰ টুৰিজম প্ৰমোট কৰিব পাৰো যেটুক আমি টি টুৰিজম বুলি কৈ আছো যদি এই ভিজিটাৰ্স বোৰ আহে পৰ্যটকবোৰ আহে আহি পিনে যদি আমাৰ এই চাহ বাগিচা বিলাক ভ্ৰমণ কৰে পৰিভ্ৰমণ কৰে কৰি পিনে মানে এই ধুনিয়া এক্সপেৰিয়েন্স এটা লয় তাৰ ফলত আমি বহুত বেছি ৰেভিনিউ জেনাৰেট কৰিব পাৰো ঠিক আছে এবিলাক আমি চাব পাৰো Assam boasts more than 800 tea estates spread across Brahmaputra Valley ঠিক আছে 800খন টি এস্টেট চাহ বাগিচা আমি কি কৰিছো বুষ্ট কৰিছো its estate has its charm and distinct character from the serene landscape to the historic bungalows that once housed British tea planters আমি এই কয়নো পুৰণা দিনৰ ব্ৰিটিছাৰ্স বিলাকে যিবিলাক ঘৰ বিলাক বনাই গৈছিল খুব এটা এস্থেটিক ভাইব দিয়ে আজিকালি এটা ট্ৰেন্ডিং টার্ম এস্থেটিক সো এস্থেটিক ভাইব এটা দিয়ে আৰু মানুহ বিলাকে আজিকালি তেনেকুৱা বস্তুবোৰ বেছিকে প্ৰিফাৰ কৰা হৈছে ৰাইট একদম যেটো এটা আমি হিষ্ট্ৰি আমাৰ কালচাৰ হেৰিটেজকো শো কৰিব পাৰি আছো তাৰ পিছত নেচাৰেল বিউটি খিনিটো আছে সো ব্ৰিটিছাৰ সকলে বনাই থৈ যোৱা সেই বাংলাবোৰক যদি আমি আকৌ অকমান ৰিনোভেট কৰি পিনে টি গাৰ্ডেন্সৰ মাজত হেবিলাক ভালকে হস্পিটেলিটি মানে আমি আনিব পাৰো তাত খোৱালোৱাৰ ব্যৱস্থা কৰি দিও তো তেনেকুৱা বহুত খিনি স্কোপ ইয়াতে আছে ঠিক আছে a few of the must visit tea estate in Assam include Monabari Tea Estate, which is said to be Asia's largest tea estate. Very important. Monabari Sa Bagisa. Yate dekhise. Monabari Sa Bagisa. Bahut dhuniya eta experience porjotok hokole pabo pare. Aru jitue amar tea tourismot bahut beshi eta growth anibo. Thik ase? So, nikine kotha. Opportunities for cultural immersion and wildlife exploration. Dibrugarh and Jorhat are two major tea tourism destination. Yate ami bahut eta unique experience actually provide koribo paru. Amar jikhini wildlife ase, amar jikhini vegetation ase, amar jikhini tea gardens ase. Tar pisot tat amar jikhini Britishar sokole bonai thoi jua hei purona banglo bor ase. Ei gutei khinik milai ami tea tourismok আকৌ বেছি প্ৰমোট কৰিব পাৰো ঠিক আছে গুৱাহাটী টি অকশন সেন্টাৰ GTAC বুলি কও যেটো 1970 ত এস্টাবলিশ হৈছিল কোৱা হয় ওয়ান অফ দা বিজিএষ্ট টি ট্ৰেডিং ফেসিলিটিজ ইন দা ওয়ার্ল্ড এন্ড মাস্ট ভিজিট ঠিক আছে গুৱাহাটী টি অকশন সেন্টাৰ and Toklai experimental station in Jorhat district is world's oldest and largest research station of its kind So yate apnaloke dekhise gotei khini information provide korai dia hoise okay then Tea Board of India amar ei gotei industry tuk regulate koriboloi manage koriboloi enekwa ekhon board lagile right enekwa eta body lagile so আৰু এনেকুৱা বডিবোৰৰ ওপৰত UPSC APSC কোৱেশ্চন খুদে মই দেখাম আপোনালোকক কোৱেশ্চন বিলাক ঠিক আছে সো টি বোৰ্ড অফ ইন্ডিয়া এটা স্ট্যাটুটৰী বডি হয় যেটো আন্ডাৰ মিনিষ্ট্ৰি অফ কমাৰ্চ আপোনালোকে মনত ৰাখিব এস্টাবলিশ হৈছিলে 1953 তে কাম ষ্টাৰ্ট কৰিছিলে 1954 ত ভেৰি ইম্পৰ্টেন্ট স্ট্যাটুটৰী বডি এটো আকৌ আমি পলিটিৰ অকমানৰ লগত লিংক কৰি দিব পাৰো হয়নে So eneke mane ami gote bilak subject or logote link koribo paru eta topic ok jodi ami thoroughly study koribo lage
হেডকোৱাৰ্টাৰ কলকাতাত আছে, ভেৰি ইম্পৰ্টেণ্ট, হেডকোৱাৰ্টাৰ আপোনালোকে চাব পাৰে, স্ক্ৰীনত দেখা পাইছে। 17 এডিশ্যনেল অফিচেছ স্প্ৰেড এক্ৰছ ইণ্ডিয়া, আৰু কাৰেণ্টলি দুটা অভাৰচিজ অফিচ আছে, ভেৰি ইম্পৰ্টেণ্ট, ডুবাই এণ্ড মস্কো, ডুবাই এণ্ড মস্কো। মই এতিয়াই আপোনালোকক দেখাই আছোঁ যিটো কুৱেশ্যন সোধা হৈছিলে, এইটো চাওক, ডাইৰেক্ট 2022ত সুধিছিলে, উইথ ৰেফাৰেঞ্চ টু টি বোৰ্ড অফ ইণ্ডিয়া কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট, UPSCৰ কুৱেশ্যন হয়। দ্য টি বোৰ্ড ইজ এ ষ্টেটুটৰী বডি, it is a regulatory body attached to the Ministry of Agriculture and Farmers Welfare. Tea Board Health Office is situated in Bangalore. The board has overseas offices at Dubai and Moscow. Yare statement hudise kuntu correct. Direct question. Aru hei karone এই বস্তুখিনি আমি জানিব লাগিব যে আমি কি পঢ়িব লাগিব। এতিয়া টি সেক্টৰ যদি নিউজত আছে আমি গোটেইখিনি বস্তু তাৰ পঢ়িব লাগিব। এইটো আমি গম পাইছো, এইটো ইনকাৰেক্ট বিকজ হেড অফিচ আমাৰ কলকাতাত আমি দেখা পাওঁ আৰু মিনিষ্ট্ৰি অফ কমাৰ্চৰ আণ্ডাৰত আহে। বাকী টি বোৰ্ড ইজ এ ষ্টেটুটৰী বডি 1953 ই এষ্টাব্লিছ হৈছিলে। অভাৰচিজ অফিচ আছে ডুবাই আৰু মস্কোত। ইট ইজ ৰাইট, 1 and 4 will be the correct answer. ঠিক আছে, সো তেনেকুৱাকে আমি বস্তুখিনি পঢ়িব লাগিব। এতিয়া টি বোৰ্ডত মেম্বাৰ্ছ কিমান থাকে? 31 জন মেম্বাৰ্ছ থাকে। কেতিয়াবা এইবিলাকো সোধে, ইনক্লুডিং চেয়াৰমেন, ৰিপ্ৰেজেণ্টিং মেম্বাৰ্ছ অফ MPs থাকিব, টি প্ৰডিউচাৰ্ছ থাকিব, চাব দেই, ট্ৰেডাৰ্ছ, ৱৰ্কাৰ্ছ, কনজিউমাৰ, ট্ৰেড ইউনিয়ন, গভৰ্ণমেণ্ট ৰিপ্ৰেজেণ্টেটিভ থাকিব ফ্ৰম মেজৰ টি প্ৰডিউচিং states. আৰু এইটো খুব ইম্পৰ্টেণ্ট, ইট ইজ ৰিকনষ্টিটিউটেড এভৰি 3 years, এভৰি 3 yearsত ৰিকনষ্টিটিউট হয়। তো তেনেকৈ UPSC পেটাৰ্ণ যদি আপোনালোকে দেখিছে, এনেকৈ কুৱেশ্যন ডাইৰেক্ট আহে যে ৰিকনষ্টিটিউশ্যন কিমান বছৰৰ মূৰে মূৰে হয়, কিমানজন মেম্বাৰ থাকে, কোন মেম্বাৰ হ'ব পাৰে, চব এইবিলাক আহে। অ'কে, চ' ইনিচিয়েটিভছ কিছুমান লৈছিলে টি বোৰ্ড অফ ইণ্ডিয়া, যেনেকৈ প্ৰমোশ্যন অফ পেকেজড ইণ্ডিয়ান টি, ফাইনেন্সিয়েল ছাপোৰ্ট দিছিলে, ৰিইম্বাৰ্চমেণ্ট দিছিলে আপ টু 25% অফ দ্য টোটেল কষ্টৰ 25% টি বোৰ্ডৰ ফালৰ পৰা ফাইনেন্সিয়েল ছাপোৰ্ট প্ৰভাইড কৰা হৈছিলে। ঠিক আছে, তাৰপিছত স্পেচিয়েলিটি টি লগোজ আৰ প্ৰমিনেণ্টলি ডিছপ্লেড এট মেজৰ ফৰামছ এণ্ড ইভেণ্টছ টু এনহান্স ভিজিবিলিটি। চ' এইটো আমি গম পালোঁ। ছাপোৰ্ট ফৰ ডমেষ্টিক এক্সপৰ্টাৰবিলাকক ছাবচিডিজ দিয়া হৈছিলে হেল্প কৰাৰ কাৰণে। ঠিক আছে, যাতে আমাৰ ইণ্ডিয়ান এক্সপৰ্টাৰখিনিয়ে ইণ্টাৰনেশ্যনেল এক্সিবিশ্যনবিলাকত, ইণ্টাৰনেশ্যনেল মাৰ্কেটত ইণ্ডিয়ান টিক গ্ল'বেলি কি কৰিব পাৰে, গ্ল'বেলি ৰিপ্ৰেজেণ্ট কৰিব পাৰে বা তেনেকুৱা ইভেণ্টবোৰত মানে পাৰ্টিচিপেট কৰিব পাৰে, যিটোৱে ইণ্ডিয়ান টিক গ্ল'বেলি প্ৰমোট কৰিব। ঠিক আছে, এম্পাৱাৰিং টি গ্ৰোৱাৰ্ছবিলাকক ভেৰি ইম্পৰ্টেণ্ট পইণ্ট, আপোনালোকৰ যেতিয়া এক্সামত সুধিব, পলিটি আৰু ইকনমিৰ লগত ৰিলেট কৰি সুধি দিব পাৰে যে টি বোৰ্ড অফ ইণ্ডিয়াৰ এইবিলাক কেনেকুৱা ইনিচিয়েটিভবিলাকে আমাৰ ইকনমিত হেল্প কৰিছে, ৰাইট, মানে ইকনমিক ডেভেলপমেণ্টৰ কাৰণে কেনেকুৱা কাম কৰিছে। ইয়াতে ভেৰি এটা ইম্পৰ্টেণ্ট আমি যদি পইণ্ট চাব যাওঁ, এইটো ওমেন এম্পাৱাৰমেণ্টৰ লগতো আমি ৰিলেট কৰিব পাৰোঁ, আমাৰ চিলেবাছত আছে। টি বোৰ্ড হেজ ফেচিলিটেটেড formation of 352 SHG, 352 self-help groups, 440 farmer producer organization and 17 farmer producer companies to strengthen the tree growing community. এতিয়া যদি সুধে যে কি steps লৈছে টি গ্ৰ'য়িং কমিউনিটিজবিলাকৰ কাৰণে, চাওক কিমান ধুনীয়া ষ্টেপছ লৈছে। চেল্ফ হেল্প গ্ৰুপ খুলিছে, FPO খুলিছে, FPC খুলিছে, এডুকেশ্যনেল এছিষ্টেঞ্চ দিছে, ফাইনেন্সিয়েল ছাপোৰ্ট দিছে, এডুকেশ্যন ষ্টাইপেণ্ড দিয়া হৈছে, provided to the children of small tea growers, promoting education within tea growing families. মানে ফাইনেন্সিয়েল ছাপোৰ্ট দি এডুকেশ্যনত ষ্টাইপেণ্ড দি পিনেও কি কৰা হৈছে, হেল্প কৰা হৈছে। চ' এইবিলাক কিছুমান ইনিচিয়েটিভ। তাৰপিছত 2021 to 2026 স্কিম এখন আছে, টি ডেভেলপমেণ্ট এণ্ড প্ৰমোশ্যন স্কিম, আৰু এই স্কিমখনৰ আণ্ডাৰত প্লেণ্টেশ্যন ডেভেলপমেণ্ট ফৰ স্মল টি গ্ৰ'ৱাৰ্ছ, support for producer and traders in market promotion, welfare initiative for tea workers, implementation of an online licensing system, launch of Chai Sahyog mobile app for industry support.
এবিলাক কাম কৰা হৈছে এতিয়া টিক আমি টি প্ৰডাকশন বা টি এক্সপোৰ্ট যদি এনহান্স কৰিব লাগে বা টি সেক্টৰৰ যদি আমি প্ৰফিটেবিলিটি চাব লাগে প্ৰফিটেবল কেনেকৈ হ'ব এইবিলাক চাব লাগে আমি এটা বস্তু মেইনটেইন কৰিব লাগিব দ্যাট ইজ এৰোমা অফ টি এৰোমা অফ টিত আমি এৰোমা অফ টি বুলি ক'লে ইয়াতে আমি শৰ্ট ফৰ্মত চাব পাৰো নিউমনিক্স হয় এসিস্টেন্স ৰি-এনাৰ্জাইজ অৰ্গেনিক মডাৰ্নাইজেশ্যন এডাপ্টেবিলিটি সো বেসিক্যালি এৰোমা অফ টি মেইনটেইন কৰিব লাগিব বুলি কৈছে যদি আমি টি সেক্টৰক আৰু আগুৱাই লৈ যাব লাগে এতিয়া এৰোমা মানে কি এসিস্টেন্স দিব লাগিব যিখিনি স্মল টি গ্ৰোৱাৰ্ছ আছে তেখেতসকলক সাপোৰ্ট কৰিব লাগিব যাতে তেখেতসকলে প্ৰডাকশন ইনক্ৰিজ কৰি পিনে কি কৰে কোৱালিটি ইমপ্ৰুভ কৰে তাত ভ্যালু এডিশন কৰে domestically internationally যেটো ডিমান্ড আছে তাক যাতে আমি ফুলফিল কৰিব পাৰো ৰি-এনাৰ্জাইজ ক্ৰিয়েট ইনফ্ৰাষ্ট্ৰাকচাৰ টু অগমেন্ট এক্সপোৰ্ট এণ্ড ফোকাস অন হাই ভ্যালু মাৰ্কেটস আমি হাই ভ্যালু মাৰ্কেটছত ফোকাস কৰিব লাগে ইউ কানাডা সাউথ আমেৰিকা লাইক মিডল ইষ্টত কৰি আছো আমি ঠিক আছে আমি ইউ যদি আকৌ অকমান এক্সপোৰ্ট বঢ়াব পাৰো সো আমি ৰি-এনাৰ্জাইজ কৰাৰ প্ৰয়োজন আছে অৰ্গেনিক promote organic and GI tag tea through brand promotion and marketing ইয়াতে আহিছে মেইন ইস্যুটো আমাৰ যেটো অৰ্গেনিক টি আছিল সেই অৰ্গেনিক টি টুত মিক্সিং কৰি থকা হৈছে ব্লেন্ডিং কৰি থকা হৈছে আৰু ব্লেন্ডিং কৰিছে কেনিয়াৰ পৰা অহা সস্তা দামী লো কোৱালিটিৰ টি লগত সো এইটোৱে আমাৰ কি হৈছে অৰ্গেনিক যেটো আমাৰ টি আছিল হেইটোৰ সোৱাদটো যেনেকুৱা আছিল hey rawness to hey authenticity to hey unique flavor to nuhua kori pelaise right so yate ki hobo yate obviously amar indian tea jitu eta brand ase bharator sahor hey brand name to mane degrade hobo hone nai tar jar karone image degrade hobo jar karone amar marketing ot hok ba globally jitu demand ase hetu komi jabo hey karone amar jiman khini organic aru gi tag tea ase hey GI tag tea khini he ami ki koribo lage promotion marketing koribo lage thik ase modernization to enable tea farmers to become self reliant and strengthen local supply chain okay tar pisot ahibo adaptability focus on the importance of a risk proof ecosystem that is the need for sustainable solution okay so ikhini ami dekhilu etia etu question ami salu already Education jodi ami saw consider the following statement Andhra Kerala Himachal Tripura how many of the states are generally known as tea producing states yate ami location saisilu India map khon saisilu Ahomor map khon saisilu so mapot ami dekhisu je ami area kunbilak location so yate eneke question hode ami janu only 1 only 2 only 3 only 4 kun gihon state correct yate ami Himachal Kerala aru Tripura thoribo paru কাৰণ কি নৰ্থ ইষ্টাৰ্ণ আৰু সাউথৰ ফালে কেৰালা কৰ্ণাটকা তামিলনাডু আমি কৈছিলো সো অনলি 3 ষ্টেট উইল বি দা কাৰেক্ট আনসাৰ অন্ধ্ৰ প্ৰদেশৰ আমি লোকেশন দেখা নাছিলো হয়নে ওকে নেক্সট ইয়াতে দেখিছে এপিএসসি ৰ কোৱেশ্চন হয়টো হিয়াৰ দা নাম সিটিসি ইন দা কনটেক্সট অফ আসাম টি হোৱাট ডাজ সিটিসি ষ্টেণ্ড ফৰ ইয়াতে উলাব দিছিলে ক্ৰাছ টিয়াৰ কাৰ্ল সো অপচন নম্বৰ A will be correct answer. Mains or question yate kisuman ami dekhisu apunaloke eibor answer writing kori pine send koribo pare amak whereas the British planters had developed tea gardens all along the Shivaliks and lesser Himalayas from Assam to Himachal Pradesh in effect they did not succeed beyond the Darjeeling area explain etu ami koisu favorable conditions kinir kotha koisu aru terrain duro kotha koisilu so darjeelingor beyon jabo pora nasile thik ase okoman uttarakhand aru himachalot okoman ase but northeast region khini mainly basic e ase thik ase so yate explain koribo dise then tea gardens in India are facing serious challenges in terms of productivity and global competitiveness discuss the factors responsible for the decline in tea production and suggest suitable measures to revive the tea industry in India. In 2015 ote huda question etio ami hebilak challenges e dekhi asu ami hebilak kisuman serious issue face kori asu hone so ikhini apunaloke I guess etia likhibo paribo discuss the geographical condition required for tea cultivation in India and examine the challenges faced by tea growers in the country.
challenges খিনি আমি directly চালো geographical condition কি লাগে আমি হিখিনিও detail কে আলোচনা কৰিছো ঠিক আছে সো আপোনালোকে ধৰিব পাৰিছে কোৱেশ্চনৰ লগত আমাৰ যেটো কন্টেন্ট আছে আমি যেটো ডিসকাস কৰিব লাগিব হেতু ভেৰি ইম্পৰ্টেন্ট যে আমি কোনখিনি কথা ডিসকাস কৰিম ঠিক আছে সো ডাইৰেক্টলি আমি পঢ়া বস্তুবোৰে কোৱেশ্চনত অলৰেডি PYQজত হুদি থৈ দিছে আৰু এতিয়া যেহেতু ই খুব নিউজত আছে এবাৰ আকৌ চান্স ইয়াৰে বাঢ়ি গৈছে examine the impact of colonial policies on Indian plantation crops such as tea, coffee and indigo. Okay, analyze how the plantation economy in India was shaped during British period with a special reference to tea and coffee. Discuss ami korisu. Etia ami ahu mainly jitu amar mudda, mainly jitu amar issue. Hey issue tu ami sabo lagibo. So Kenya pora ami import korisu, right? So ইয়াতে আমি চাব লাগিব যে কেনিয়াৰ প্ৰথম তো আমি কেনিয়াৰ লোকেশনটো জানিব লাগিব যে কেনিয়া কোট আছে কাৰণ এপিএসসিও আজিকালি কি কৰে বৰ্ডাৰিং কান্ট্ৰিজ বিলাকৰো কথা হুদি দিয়ে আমি ওয়াৰ্ল্ড ম্যাপখনত ক্লিয়াৰ থাকিব লাগিব যে কোনখন কান্ট্ৰিয়ে কোট বৰ্ডাৰ শেয়াৰ কৰি আছে কাৰ লগত যেনেকৈ ইউক্ৰেইন বহুত নিউজত আছিল ইউক্ৰেইনৰ বৰ্ডাৰ সুদি দিছিল সো কেনিয়াৰ পৰা যদি আমাৰ ইমান এটা কাৰেন্ট এফেয়াৰত আছে কেনিয়াৰ আমি অকমান border খিনি যদি চাও তেতিয়া হলে আমি গম পাম উপৰ ফালে ইথিওপিয়া দেন ইফালে সোমালিয়া দেন ইফালে ইন্ডিয়ান ওশেন দেন তানজানিয়া ইফালে এখিনিত লেক ভিক্টোৰিয়াৰ কথাও বহুত এক্সামত আহে দেন উগান্ডা দেন সুদান সো আমি বৰ্ডাৰ্স খিনি আপোনালোকে ভালকে মন কৰিব ভালকে চাব যাতে পৰীক্ষাত আহিলে লিখিব পাৰে ওকে এটো আফ্ৰিকান কন্টিনেন্ট হয় ইয়াক মই জুম কৰি পিনে কেনিয়াৰ বৰ্ডাৰ্স খিনি দেখাব ট্ৰাই কৰিছো ওকে সো ইয়াতে আমাৰ যেটো এটা কনফেডাৰেশন অফ ইন্ডিয়ান স্মল টি গ্ৰোৱাৰ্স এছ'চিয়েশ্যন যাক আমি শৰ্টত সিস্তা বুলি কও সিস্তা ৰিটেন মানে লেটাৰ দিছে পিয়ুষ গোয়েল আমাৰ ইউনিয়ন কমাৰ্চ মিনিষ্টাৰ তো তেখেতক কৈছে সিস্তাই যে substandard teas are not imported and distributed in India to protect the country's own tea crop. To ensure that substandard teas are not imported. Substandard teas মানে আমি কাক গম পাও substandard teas মানে হেতুয়ে যদি আমি কিবা মিক্স কৰি আছো যদি আমি কিবা বেলেগ বস্তু তাক মিক্স কৰি আছো বেলেগ কেমিক্যাল মিক্স কৰি আছো তাক সাবস্ট্যান্ডাৰ্ডাইজ কৰি দি আছো তেতিয়া হলে কিন্তু আমাৰ প্ৰবলেম হ'ব আৰু হেতুয়ে কৈছে সিস্তাই কনফেডাৰেশন অফ ইন্ডিয়ান স্মল টি গ্ৰোৱাৰ্স এছ'চিয়েশ্যনে মিনিষ্টাৰ অফ কমাৰ্চক লিখিছে পিয়ুষ গোয়েল দেৱক লিখিছে যে এই যেটো আপোনালোকে এই যেটো সাবস্ট্যান্ডাৰ্ড টিৰ ইম্পোৰ্ট হৈ আছে এইটো আপোনালোকে কৰিব নালাগে জিটুৰ কাৰণে আৰু এইটো নকৰিলে আমাৰ কি হ'ব আমাৰ কিন্তু যেটো আমাৰ টি ক্ৰপ তো আছে ওন টি ক্ৰপ হেতুৰ কিন্তু ডিগ্ৰেডেশন হ'ব আমাৰ বহুত বেছি এটা এফেক্ট পৰিব সো সিস্তাও লিখিছে ঠিক আছে in its representation to the ministry Sista has alleged that cheap quality teas from Kenya very important cheap quality teas from Kenya and Nepal are entering India and are being re-exported to the world market as Indian tea হেতুয়ে কৈছো মই বাৰে বাৰে কৈছো যে ইন্ডিয়ান টি বুলি ৰি-এক্সপোৰ্ট কৰি থকা হৈছে which is creating a very bad impact okay so Kenyan tea export অকমান চাও primarily directed towards countries in the Middle East North America UK ঠিক আছে আৰু Kenyan tea খিনিৰ কথাও যদি আমি অকমান চাও known for their bright color brisk flavor and strong aroma যদিও আছে they are widely used in blends and are favored by tea enthusiasts around the world যদিও ইখিনি হয় কিন্তু আমাৰ যেটো ইউনিকনেস আমাৰ সাহৰ যেটো ইউনিকনেস হেতু কিন্তু নাই কিন্তু লো কোৱালিটিৰ হয় বুলি কোৱা হৈছে ওকে সো কিয় বাঢ়িছে আৰু কিমান বাঢ়িছে এটো আমি চাব পাৰো কেনিয়া চাৰ্জ বাই ওভাৰ 288% in 2024 raising concern about low quality tea being blended and re-exported as Indian tea ঠিক আছে গম পালো আমি মেইন ইস্যুটো জানুৱাৰী 2024 ৰ পৰা অক্টোবৰ 2024 লৈকে almost 13.71 million kg of Kenyan tea was imported compared to 3.5 million kg in the same period ঠিক আছে
এইটো ডাটা আপোনালোকে অকমান ভালকে নোটিস কৰক ইয়াতে কি কৈছে 2024ত জানুৱাৰীৰ পৰা অক্টোবৰলৈকে 13.7 মিলিয়ন কেজি কি কৰা হৈছে ইম্পোৰ্ট কৰা হৈছে যেটো নাম্বাৰ 2023ত এই সেম পিৰিয়ডটোত কিমান আছিল অনলি জানেনে 3.53 মিলিয়ন কেজি সো কিমান বেছি এটা আমি ৰাইজ দেখা পাইছো কিমান বেছি এটা আমি ৰাইজ দেখা পাইছো সো এই ৰাইজটোৰ কাৰণে এতিয়া কনসাৰ্নটো আহিছে ওকে আৰু এই যেটো ইম্পোৰ্টেড টিজ বিলাক হয় এটোৰ প্ৰাইসটো বহুত বেছি কম হয় ঠিক আছে ইয়াতে চাও 156.373 per kg whereas Assam tea fetch rupees 252.83 per kg in auctions বিলাকতো এই যেটো ইম্পোর্টেড টিজ হয় তার প্রাইসটো বহুত বেশি কম থাকে ঠিক আছে যার কারণে এটো ইম্পোর্টেড টিজটো কিনি পিনে কম দামত কিনি পিনে মিক্স কৰি দিয়া হৈছে আৰু হেতুৰ কাৰণে আমাৰ যেটো অথেন্টিক টিৰ হেৰিটো আছিল হেতুত এফেক্ট পৰিছে ঠিক আছে সো হেতুৱে আমি গোটেইখিনি গম পালো ডিক্ৰিজ ইন্ডিয়ান টি প্ৰডাকশন ডিক্ৰিজ বাই ওভাৰ 50 মিলিয়ন কেজি decrease hoise with Assam alone accounting for 20 million kg shortfall very bad news 20 million kg shortfall ami dekhibo paisu thik ase concern arise that foreign teas including those from Iran Vietnam are being passed off as Indian tea damaging India's tea reputation hetue quality to yate there are apprehension that Kenyan tea being imported could include unsold stock after Kenya's minimum price policy was enforced in 2021. Etia mane etu assumption kora hoise jikhini jehetu low quality hoy ei mane jikhini purona ba agore mane besa nojua jikhini stock ase hei stock khine hiote amak dise thik ase hei stock khine hiote amak dise jar karone amar eta বহুত ডাঙৰ ইস্যু হৈছে এতিয়া abolition of North Indian Tea Council which previously monitored quality had made it easier to import substandard tea এটা ইমান জানো ইজি ইমান হেৰি কৰাটো কিন্তু ইয়াতে যেটো এটা North Indian Tea Council আছিল এই কাউন্সিলটো abolish কৰি দিয়া হৈছিল এই কাউন্সিলটোৰ মেইন কাম এটোৱে আছিল যে কোৱালিটি চেক কৰা কোৱালিটি কেনেকুৱা হয় আমি যিখিনি প্ৰডাক্ট ইম্পোৰ্ট কৰি আছো তাৰ কোৱালিটি কেনেকুৱা So quality khini jodi monitor kori thakile hoy etu issue ami agote gom pai golu hoy hoine so importot ki kori ase import hikane ami easily koribo pari asu kono substandard tir kono thoronor ami monitoring kora nai quality check kora nai okay calls for strict checks to prevent these teas from entering the domestic market so etue koise je etia domestic marketot jate etu nuhumai apunaloke strictly কি কৰক ইয়াৰ এটা চেক মেইনটেইন কৰক আৰু ব্লেন্ডিং কৰাৰ পিছত এবাৰ ইন্ডিয়ান টি বুলি আহি যোৱাৰ পিছত মাৰ্কেটত মানুহে তো গম নাপাব আমি কি গম পাম আমি অকমান টেষ্টত ডিফাৰেন্সটো পাম বাৰু বাট মানুহে এইটো গমই নাপাব ৰাইট সো এটো এটা প্ৰিভেন্ট কৰিব লগা কথা হৈ পৰিছে export and reputation issues etu koi ahisu Indian certificates which could tarnish the image of brand India Industry experts charge the government to ban duty-free import by merchant exporter to protect the Indian tea market. Ebilak ami korar proyojon ahi porise. Then ako the Indian Tea Exporter Association highlights the need for accurate custom data to track tea imports. Ei gote bilak kam ami korilehe ami ki koribo parim etu rokhabo parim. Concern about unfair competition for genuine Indian tea exporter due to lower priced imported tea. এতিয়া ইম্পোর্ট করা টি বিলাকৰ যদি কম প্রাইস হয় কম মূল্য হয় আমাৰ যিখিনি টি এক্সপোর্টার আছিল তাহাতৰ কাৰণে তো এটা আনফেয়াৰ কম্পিটিশন হৈ আছে ন এক্সপার্টস সাজেস্ট that much of the Kenyan tea may include blends from multiple African countries such as Tanzania, Burundi, Uganda and Malawi এক্সপার্ট বিলাকে এটোও কৈছে যে যিখিনি আমি কেনিয়াৰ পৰা টি লৈ আছো হিখিনি যেটো কোৱালিটিটো যেটো লো বুলি কৈ আছো তাতেও ব্লেন্ডিং সাগে হৈছে বেলেগ আফ্ৰিকান কান্ট্ৰিৰ পৰা সো এখিনি আছিল আজিৰ টপিকটো আমি চালু আমি কি কৰিব লগাত পৰিছে কি আমি সলিউশনস ইমিডিয়েট সলিউশন লব লাগিব নহলে
গোটেই যেটো টি ইন্ডাষ্ট্ৰীত আমাৰ যেটো প্ৰভাৱ পৰিব হেতু খুব বেয়াকে পৰিব ঠিক আছে সো এই গোটেইখিনি আছিলে about the whole tea sector আৰু ইখিনি আমি মেইনলি মেইনছৰ ফালৰ পৰা ইম্পৰ্টেন্ট as well as prelims-or ফালৰ পৰা ইম্পৰ্টেন্ট গোটেইখিনি বস্তু আমি কভাৰ কৰিব ট্ৰাই কৰিছো ওকে আৰু এইখিনি আৰু এই হোল টপিকটো আমি প্ৰথমৰ পৰা চালো জিওগ্ৰাফিক্যাল conditions বিলাকৰ পৰা আমি জিওগ্ৰাফিক্যাল লোকেশনস চালো দেন আমি অসমৰ সাহবাগিছাৰ যেটো হিষ্ট্ৰি অসমৰ সাহৰ যেটো হিষ্ট্ৰি ইণ্ডিয়ান টি ইন্ডাষ্ট্ৰি আমি ডাটা আমি গ্ৰাফ গোটেইখিনি ইয়াতে ইনক্লুড কৰিছো তাৰ পিছত টি টুৰিজমৰ বিষয়ে আমি কথা পাতিলো আমাৰ টি ইন্ডাষ্ট্ৰিটো অসমৰ সাহ উদ্যোগে কেনেকুৱা ধৰণৰ প্ৰবলেমছ ফেস কৰি আছে হেইটোৰ ওপৰত আমি কথা পাতিলো ওমেন বিলাকৰ স্পেশালি ওমেন আৰু চিলড্ৰেন টু most vulnerable section of our society কেনেকৈ ইম্প্যাক্ট পৰি আছে আৰু আমাৰ মাজত কিমান পটেনশিয়াল আছে যিটোৰ থ্ৰুদি আমি আৰু বেছি এই ইন্ডাষ্ট্ৰিটোক আগুৱাই লৈ যাব পাৰো যিটোৱে আমাৰ আৰ্থ সামাজিক দিশটো আকৌ সবল কৰি তুলিব সো এইখিনি গোটেই মই কভাৰ কৰিব ট্ৰাই কৰিছো along with the datas okay so এইখিনি মই ভাবো আপোনালোকৰ কাৰণে খুব বেছি হেল্পফুল হ'ব মই আকৌ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ